থলুৱা জন থলুৱা বন থলুৱা মন কাৰ্যক্ষেত্ৰত আজি এই কথাবোৰ ব্যাপক হাৰত চৰ্চা হৈছে কিন্তু কাম কোনে কৰিছে নিজৰ যে জাতি ৰক্ষণাবেক্ষণৰ কাৰণে আমি যেতিয়া নিজৰ খোপান সমূহ আগুৱাই নিব লাগে এই সমল সমূহ ধৰিব লাগে আমি সেই ক্ষেত্ৰত নিজৰ দায়িত্ব কিমান দূৰ সুচাৰুৰূপে পালন কৰিছোঁ এটা ঘৰৰ সন্মুখত আছো এটা বিশেষ ঘৰ এই ঘৰটো পৰ্যবেক্ষণ কৰিবলৈ আহিছোঁ এই অঞ্চলটো পৰ্যবেক্ষণ কৰিবলৈ আহিছোঁ কাৰণ নীৰৱে ইয়াত এটা বিপ্লৱ চলিছে স্বাগতম জনাইছোঁ আপোনালোকক পৰ্যবেক্ষণলৈ কন্যকাৰ নাম আপোনালোকে শুনিছে কন্যকা যি ছচাইটিৰ অধীনত আজি ব্যাপক হাৰত এই অঞ্চলসমূহত মাকুৰ খিটখিটনি আপোনালোকে শুনিবলৈ পাব তাঁতশালত শিপিনীসকল ব্যস্ত থকা দেখিবলৈ পাব সেই এলেকাটোত আহি আমি উপস্থিত হৈছোঁ ৰাজনৈতিক আদৰ্শ মতাদৰ্শ থাকিব পাৰে কিন্তু এগৰাকী ব্যক্তিক তেওঁৰ ভূমিকাক আপোনালোকে আওকাণ কৰিব নোৱাৰে সেই ব্যক্তিগৰাকী হৈছে পদ্ম হাজৰিকা চতিয়া সমষ্টিৰ বিধায়ক বিধায়কৰ নেতৃত্বত জনতা আজি ওলাই আহিছে এই বিপ্লৱৰ আঁত ধৰিছে বিধায়কগৰাকীৰ লগতে আছে এই অঞ্চলৰ এই এইসকল সৰ্বহী মহিলা এওঁলোক কৰ্মপটু আৰু সেয়েহে কামৰ চানেকি গামোচাৰে ধন্যবাদ জনাইছোঁ আপোনালোকক নমস্কাৰ মই এই যি গামোচা দেখিছে ইয়াত আপুনি অসমীয়া মহিলাৰ অসমীয়া শিপিনীৰ গাৰ ঘামৰ গোন্ধ তেওঁলোকৰ কষ্ট ফচল অনুভৱ কৰিব পাৰিব এই গামোচা দাক্ষিণাত্যৰ পৰা অহা নকল গামোচা নহয় একেবাৰে খাঁটি অসমীয়া গামোচা আৰু অসমীয়া গামোচাৰ বজাৰ যিহেতু আছে য'ত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কান্ধত অসমীয়া গামোচা লৈ কেতিয়াবা যদি যোগা কৰিছে কেতিয়াবা তেওঁ পাগুৰি মাৰিছে অসমীয়া গামোচাৰ চানেকি লৈ সেই গামোচাৰ আচল উৎপাদনৰ এটা প্ৰক্ৰিয়া এওঁলোকে আৰম্ভ কৰিছে ত্বৰান্বিত হৈছে চতিয়া বিধানসভা সমষ্টিৰ বিভিন্ন এলেকাত মই পদ্ম হাজৰিকা ডাঙৰীয়া আপোনাৰ কাষলৈ আহিছোঁ ইয়ালৈ নাহিলে অনুভৱ কৰিব নোৱাৰা এটা পৰিৱেশ আপুনি দিছে আৰু ইয়াৰ এই গোটেই যিখিনি কাম কাজ ইয়াত চলি আছে অতি নিয়াৰিকৈ তাৰ আঁৰৰ মূল মানুহজন যে আপুনি সেই কথাখিনিও আমি গম পাইছোঁ কেনেধৰণৰ পৰিকল্পনা আৰু কি ধৰণে আগবাঢ়িব খুজিছে আমি এটা কৰ্ম সংস্কৃতিৰ পৰিৱেশ গঢ় দি পেলাই আগুৱাই যাব বিচাৰিছোঁ অৰ্থনৈতিক এক পৰিৱৰ্তন আনিব বিচাৰিছোঁ আপোনালোকে দেখিছে যে আমাৰ সমষ্টিত এখনো টাউনো নাই ইণ্ডাষ্ট্ৰিও নাই যে আন আন জেগাত যেনেকৈ নিবনুৱাসকল সংস্থাপিত হ'বৰ কাৰণে বিভিন্ন সুবিধা আছে যে চতিয়া সমষ্টিত আমি উৎপাদনমুখী এক পদক্ষেপ গ্ৰহণ কৰিছোঁ মাছ মাংস গাখীৰ গামোচা জাতীয় সাজপাৰ এইবিলাকৰ জৰিয়তে আমি অৰ্থনৈতিকভাৱে উপকৃত কৰিবৰ কাৰণে নিবনুৱা যুৱকসকলক একত্ৰিত আমি কৰিছোঁ আৰু নারী সমাজক একত্রিত করে পেলায় আমার যে স্বাভিমান আছে ইয়াক আমি রক্ষা করবর কারণে ইয়ার গরিমা বৃদ্ধি করবর কারণে এই অঞ্চলের যে গৌরব উজ্জ্বল ইতিহাস আছে ইয়াক আমি আগুয়াই লৈ যাবর কারণে এক পদক্ষেপ গ্রহণ করেছো আর তাত রাইজে বিপুল সহারি আগবাইছে মহিলা সকলেও বিপুল সহারি আগবাইছে তেওঁলোকেও এটা সদিচ্ছা প্রকাশ করেছে আমি যে কর্মসূচী লৈ আগবাইছো যে অর্থনৈতিক এক বিপ্লব আমি করবলে আগবাইছো যে তেওঁলোকে ইয়াত জড়িত হৈ পেলাই তেওঁলোকে যি উপাৰ্জন কৰিছে উপাৰ্জনমুখী যিখিনি চিন্তাৰে তেওঁলোকে আগবাঢ়িছে যে আমি আমাৰ যি জাতীয় প্ৰতীক গামোচা আমাৰ লক্ষ্য আছে যে বাহিৰৰ পৰা অহা বন্ধ কৰি ইয়াতে আমি উৎপাদন কৰিবৰ কাৰণে আজি ভাল চাকৰি কৰিবলৈ ভালকৈ পঢ়িবলৈ বাহিৰলৈ ল'ৰা গৈছে বেলেগ কথা কিন্তু খেতি এৰি পেলাই যিখিনি ল'ৰা বাহিৰলৈ গুচি গৈছে তেওঁলোক হতাশাত ভুগিব লগা হৈছে চতিয়া সমষ্টিৰ পৰা 3000 ওপৰ ল'ৰা আজি দিনটোত বেংগালোৰ মাদ্ৰাজ বা বিভিন্ন জেগাত বহিৰাজ্যত তেওঁলোকে কাম কৰি পেলাই কিন্তু তেওঁলোকে উপকৃত হোৱা নাই যে 90%ৰ ওপৰে মই দেখিছোঁ যে হতাশাত মই নিজেও দেখিছোঁ দাক্ষিণাত্য নিজে আছোঁ দাক্ষিণাত্য যেতিয়া আছিলোঁ তেতিয়া মন কৰিছোঁ যে অসমীয়া যুৱক ক'ৰবাৰ হাউচিং কলনীৰ হোমগাৰ্ড হিচাপে তেওঁলোক আছে গাৰ্ড হিচাপে তেওঁলোক আছে বিভিন্ন এজেঞ্চিৰ জৰিয়তে কেইটকামান পায় খেতিৰ পৰা তেওঁলোকে অধিক উপাৰ্জন কিন্তু কৰিব পাৰে কিন্তু কৰ্ম সংস্কৃতিৰ পৰিৱেশটো আমাৰ যে কৃষকক যিটো মৰ্যাদা দিব লাগে আমাৰ যিবিলাক সমবায় বা বিভিন্ন মাছৰ উৎপাদন গাখীৰৰ উৎপাদন খাদ্য সামগ্ৰীৰ উৎপাদনৰ ক্ষেত্ৰত যেনেধৰণৰ মৰ্যাদা দিব লাগে সেই মৰ্যাদা আমি সমাজেও দিয়াৰ ক্ষেত্ৰত কিছু অৱহেলা কৰিছোঁ বা চৰকাৰেও যিমানখিনি আমি শক্তিশালীভাৱে পদক্ষেপ গ্ৰহণ কৰিব লাগে যে চৰকাৰ আৰু জনসাধাৰণৰ মাজৰ সাকুস্বৰূপ বিষয়াসকলক যিমানখিনি আমি জড়িত কৰি পেলাই আঁচনিবিলাক সফল কৰাৰ ক্ষেত্ৰত আমি আগবাঢ়িব লাগিছিল যে কৰ্ম সংস্কৃতিৰ এক পৰিৱেশ অনাৰ ক্ষেত্ৰত আমি কিন্তু
সিমানখিনি সফল হ'ব পৰা নাই চেষ্টা কৰিছে আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ শুভদৃষ্টিৰ কাৰণে এক পৰিৱেশ আহিছে চেষ্টা আমি কৰিছোঁ কিন্তু সফল হ'বলৈ চৰকাৰী বিষয়াসকলৰো আন্তৰিকতা সহযোগিতাৰ কিন্তু প্ৰয়োজন আছে আজি এটা পৰিৱেশ আহিছে আজি গামোচা বাহিৰৰ পৰা অহা গামোচা বন্ধ কৰিবৰ কাৰণে যে চৰকাৰে আইন পাছ কৰিলে 85 চনতে কিন্তু বাহিৰৰ গামোচাটো বেছিকৈহে আহি আছে জাতীয় সাজপাৰ আজি ব্যৱসায়িক দৃষ্টিৰে অনা অসমীয়া ব্যৱসায়ীয়ে কেনেকৈ নিম্নমানৰ যে পাৱাৰ লুমৰ জৰিয়তে কৰিছে আমি হেণ্ডলুমৰ জৰিয়তে প্ৰস্তুত কৰিছোঁ আৰু আমি যিখিনি ইয়াত প্ৰডাকশ্যন ইতিমধ্যে কৰিছোঁ যে মইতো মাৰ্কেটৰ অভাৱ দেখা নাই যে ইয়াত মানুহে আপুনি খুব ডাঙৰ কথা এটা কৈছে যে মানুহে এটা ভয় খাই থাকে যে আমি গামোচা বম ল'ব শুনে কিন্তু গামোচাটো আমাক লাগে আজিকালি অসমীয়া মানুহ মই মন কৰিছোঁ যে যিকোনো ধৰণৰ অনুষ্ঠান বিহুৰ সময়তে হওক অন্যান্য যিকোনো অনুষ্ঠানতে হওক ৰাজনৈতিক সভা মেল মিটিং সকলোতে গামোচা এখন লাগে লাগে আপুনি নেডাৰ মিটিঙত চাওক যে কন্যাকাৰ ফালৰ পৰা 500 গামোচা যোগান ধৰিছে দেশৰ গৃহমন্ত্ৰীৰ ডিঙিটো কিন্তু কন্যাকাৰ গামোচা উত্তৰ পূবৰ মুখ্যমন্ত্ৰীসকলৰ ডিঙিটো আমি গৌৰৱান্বিত আমাৰ এই মহিলাসকল এওঁলোকক আমি একত্ৰিত কৰি যিটো আগবাঢ়িছোঁ এওঁলোক সেই দিনটো টিভি চাই ইমান আনন্দ ইমান গৌৰৱ তেওঁলোকে কৰিছে আৰু এই শিপিনীসকল ইমান আনন্দিত হৈছে যে আমি যোৱা বোৱা গামোচা দেশৰ গৃহমন্ত্ৰী আৰু উত্তৰ পূৰ্বাঞ্চলৰ মুখ্যমন্ত্ৰী বা বিশিষ্ট অতিথিসকলৰ যেতিয়া কান্ধত দেখিছে এওঁলোকৰ সেইদিনাৰ পৰা স্পীড বাঢ়ি গৈছে আৰু জাতীয় সাজপাৰ যেনেকৈ তেওঁলোকে ইয়াত মই ভাবোঁ চখিন কোনো মহিলা ইয়াত সোমালে অৰ্ডাৰ নিদিয়াকৈ নাযায় কাপোৰ নিদিয়াকৈ ওলাই যাব নোৱাৰে আপোনাৰ সৈতে কথা পাতিম আৰু কথা পাতিম কিন্তু ইয়াৰ মূল সূত্ৰধাৰ আপুনি কিন্তু আপোনাৰ শক্তি বৃদ্ধি কৰিছে এইসকল মহিলাই তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিছোঁ ইয়াত আপোনালোকৰ যিটো উদ্যম দেখিছোঁ যিটো হেঁপাহ দেখিছোঁ আৰু জাতীয় সম্ভাৰৰ প্ৰতি জাতীয় সম্পদ সাজপাৰৰ প্ৰতি যিটো টান দেখিছোঁ সেইখিনি আমি শলাগ নলৈ নোৱাৰিছোঁ তেখেতৰ তৎপৰতাত হৈছে কিন্তু আপোনালোকৰ কষ্ট ইয়াত আছে কিমান মহিলা নিয়োজিত হৈ আছে আমাৰ ইয়াত 56 গৰাকী আছে আৰু শাল আছে অৰ্ধশতাধিক আছে আৰু আমাৰ বাহিৰতো আছে শাল আমাৰ ফিল্ডত 2000 গৰাকী মহিলাই কাম কৰি দিয়ে আমাৰ ইয়াত চাপ্লাই দিয়ে কাপোৰৰ আৰু ইয়াত আমাৰ জাতীয় গামোচাৰ লগতে জাতীয় সাজপাৰো গোটেইখিনি এতিয়া উৎপাদন কৰিবলৈ আৰম্ভ কৰা হৈছে আমাৰ যোৱা 8 অক্টোবৰত 1 বছৰ হৈ গৈছে আৰু সেই বছৰত আমি 50,000 গামোচাৰ লক্ষ্য লৈছিলোঁ সেইখিনি আমি উৎপাদন কৰি দিলোঁ এই চলিত বৰ্ষত আমি তাতো অধিক প্ৰডাকশ্যন দিম বুলি পেলাই এটা লক্ষ্য স্থিৰ কৰি লৈছোঁ আৰু আমি আশা কৰিছোঁ আমি 50,000 ওপৰত বেছি সংখ্যক বস্ত্ৰ ইয়াৰ পৰা উৎপাদন কৰি দিব পাৰিম খুব ভাল কথা আৰু কথা পাতিম মই আপোনাৰ কাষলৈ আহিছোঁ যে উৎপাদনমুখী চিন্তা আৰু তাৰ লগতে উপাৰ্জন থলুৱা অৰ্থনীতিৰ ভেটি সবল কৰাৰ কথা আমি বিভিন্ন সময়ত কৈ আহিছোঁ অকণমান যদি আগুৱাই যাওঁ কথাও পাতিম ইয়াত মহিলাসকলৰ ব্যস্ততা আমি দেখিছোঁ কিন্তু কথা হৈছে যে তেওঁলোকৰ উপাৰ্জন তেওঁলোকৰ লাভ এই কথাখিনি নিশ্চয় আপোনালোকে গুৰুত্ব দিছে কি লাভ হয় তেওঁলোকৰ তেওঁলোকৰ যথেষ্ট লাভ হৈছে এতিয়া গাঁৱত তেওঁলোকে মাহেকত বা বছৰেকত এজুটি দুজুটি কাপোৰ বৈহে ইনকাম কৰিছিলে কিন্তু ইয়ালৈ আহি তেওঁলোকৰ যথেষ্ট ইনকাম আছে একো একোজনী শিপিনীয়ে প্ৰায় 8,000-10,000 মাহেকত ইনকাম কৰিছে আমি প্ৰতিখন গামোচাত মই ডিপাৰ্টমেণ্টৰে মানুহ তথাপিও মই ছাৰৰ উদ্যমত মই ইয়াত যথেষ্ট কষ্ট কৰিছোঁ আৰু মোৰ শিপিনীখিনিক লৈ মোৰ সঁচাই আনন্দিত গতিকে মই তেওঁলোকক আমাৰ ডিপাৰ্টমেণ্টতকৈ আমি 4 গুণ দাম তেওঁলোকক দিছোঁ যাতে তেওঁলোকে ইয়াতে ইনকাম কৰি তেওঁলোকৰ পইচাৰে যিখিনি উৎপাদন কৰে তেওঁলোকৰ পৰিয়ালক তথা তেওঁলোকৰ হাজবেণ্ডক মানে অৰ্থনৈতিকভাৱে সহায় কৰে সেই কামনাৰে তেওঁলোকক আমি এই উদ্যমেৰে আমি সকলোৰে উদ্যমেৰে কাম কৰিবলৈ তেওঁলোকক উৎসাহিত কৰিছোঁ আৰু তেওঁলোক যথেষ্ট লাভান্বিত হৈছে আপোনালোকক জনাই থওঁ যে তেওঁলোকে যিটো কথা উল্লেখ কৰিছে ইয়াত যিসকল শিপিনী ব্যস্ত আছে তেনে নহয় চাৰিদুৱাৰতো আছে আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম যে তাতো শিপিনীসকলে নিতৌ আহে তাত শালত বহে নিতৌ অন্ততঃ 3খনকৈ গামোচা তেওঁলোকে দিনটোত বৈ উলিয়ায় যিটো ঘৰত থাকিলে হয়তো তেওঁলোকে কৰিব নোৱাৰে এটা নিয়োগৰ সুবিধাও লাভ কৰিছে একে সময়তে জাতীয় সম্পদৰাজি সম্ভাৰৰাজি ৰক্ষাও পৰিছে আমি আপোনালোকক জনাব খুজিছোঁ ইয়াৰোপৰি 2000 মহিলা এওঁলোকৰ সৈতে পৰোক্ষভাৱে সংযুক্ত হৈ আছে কাৰণ তেওঁলোকে জনোৱা মতে এই 2000 মহিলাক তেওঁলোকে সূতা কিনি দিয়ে যদিহে 20খন গামোচা তেওঁলোকে বৈ উলিয়ায় 10খন আহে কন্যকালে এই ধৰণৰ এটা আদান প্ৰদান বা বুজাবুজি বা বিনিময় প্ৰক্ৰিয়াৰ মাজেৰে চলি আছে সকলো কাম কাজ আমি তদাৰক কৰিবলৈ আহিছোঁ ইয়াত আপোনালোকে মন কৰিছে যে গাঁৱত এখন গামোচাৰ যেতিয়া শাল বহুৱাৰ প্ৰাক্ষণত যিধৰণৰ ব্যস্ততা থাকে যিধৰণৰ শ্ৰম আমি দেখিবলৈ পাওঁ
30খনমান গামোচা বোধ হয় তেওঁলোকে যেতিয়া মেলি লয় 30খনমান গামোচা ইয়াত কিমানখন হয় 70খন এতিয়া 70খন গামোচা আমাৰ কি আগতে চোতালত দীঘলীয়াকে বা কোনোবাই চোতাল নহলে 30 বা 40খন কৰিব পাৰে কিন্তু আমি এতিয়া ড্ৰাম বাটিত 100খন 150খন তেনেকৈ দিব পাৰো আমাৰ ইয়াত তেতিয়া মই 100খন দিছো আৰু কিছুমান ওয়াৰ্কত 70খন আছে তেনেকৈ ভাগ ভাগ কৰি দিয়া হৈছে অকণমান বাইদেউ আহকচোন মই কথা পাতিম যে আপোনালোকৰ ইয়াত অকণমান এফালে আহক আপোনালোকৰ ইয়াত যিটো কথা মই গম পাইছোঁ যে গামোচা বোলে আপোনালোকে বলে বৈ উলিয়ালে তাৰপিছত নিমিষতে নোহোৱা হৈ যায় হয় আমাৰ মানে মাৰ্কেটটো ইমানেই হেৰি হৈছে ইয়াত প্ৰসাৰ লাভ কৰিছে যিসকল মহিলা বিশেষকৈ ইয়াত কন্যাকে চাব আহে তেওঁলোকে মানে মিনিমাম 10 পিচ হ'লেও গামোচা লৈ যায় ইয়াৰ পৰা খুবেই তেওঁলোক মানে ছেটিছফাইড আৰু এইখিনি কি হৈছে গাঁৱলীয়া গামোচা আমাৰ পাৰ্লমেণ্ট বা গামোচাটো কাষৰি চাকৰি একদম মানে ভাল নালাগে আৰু গামোচাৰ যিটো থিকনেছ সেইটো ঠিক নাথাকে ইয়াত আমাৰ ডিপাৰ্টমেণ্টৰ পৰা ষ্টেণ্ডাৰ্ড চাইজত গামোচাখিনি বৈ মানে পাব্লিকৰ এটা জোখৰ মানে মনফুট এটা গামোচা প্ৰডাকশ্যন হৈ আছে আৰু সেইকাৰণে চেলটো ভাল হয় আৰু এটা পবিত্ৰ এটা স্থান যেন অনুভৱ হ'ব মই আজি ইয়াত অপৰাধ কৰাৰ দৰেই হৈছে কিন্তু এওঁলোকে মন্দিৰ সদৃশ জ্ঞান কৰে আৰু এই পবিত্ৰ স্থান হিচাপে জ্ঞান কৰি তেওঁলোকে দিনটো ইয়াত ব্যস্ত থাকে নিজৰ সময়সূচী অনুসৰি আহে চাকৰিলৈ যিদৰে যায় সেইদৰে সময়সূচী অনুসৰি আহে আৰু সময়সূচীমতে কাম কাজ কৰে গামোচা বৈ উলিয়ায় ইয়াত গামোচা আপোনালোকৰ চকুৰ সন্মুখত তেওঁলোকে বৈ আছে আপোনালোকে প্ৰত্যক্ষ কৰিছে আৰু বিভিন্ন ধৰণৰ গামোচা লগতে চাদৰ মেখেলা জাতীয় সম্ভাৰ জাতীয় সাজপাৰ প্ৰস্তুতৰ ক্ষেত্ৰতো তেওঁলোকৰ যিটো ভূমিকা ইয়াত আমি দেখিছোঁ আপুনি কি কৰি আছে চাদৰ মেখেলা বৈ আছে কেইখন দিনটো এখন চাদৰ মেখেলা এযোৰ ববলৈ আপোনাক কিমান দিন লাগে তিনিদিনমান লাগে আৰু ইয়াত আপোনাৰ লাভটো ঠিকে ওলায় আৰু গামোচা বওঁতে এদিনত কেইখনমান গামোচা বব পাৰে এদিনত তিনি চাৰিখন পাৰে এই চাদৰ মই অকণমান আপোনাক সুধিব খুজিছোঁ যিহেতু আপোনালোকে বিক্ৰীৰ সৈতে জড়িত এনে এখন চাদৰ এযোৰ চাদৰ মেখেলা ইয়াত আমি দেখিছোঁ তেওঁলোকে খুব সুন্দৰভাৱে বৈ উলিয়াইছে আৰু এই মীনা কৰাইছে গতিকে মীনা কৰোৱা এনেধৰণৰ চাদৰ মেখেলাৰ দাম আমাৰ ডিজাইন লৈ পেলাই দামটো হয় এইটো যিহেতু আমাৰ হেৰি আপোনাৰ মুগাৰ পৰা ৰিফাইন কৰি পেলাই বনোৱা হয় ৰেচমি সূতা সেইকাৰণে ইয়াৰ দামটো অলপ কষ্টলি হয় আমি বিক্ৰী কৰিলে এযোৰ 2500 টকা পৰে আমি আপোনালোকক দেখুৱাইছো কেনেধৰণৰ বিপ্লৱৰ সূচনা হৈছে অকণমান যদি যাওঁ ইয়াত মহিলাসকলৰ উপৰিও আপোনালোকে মন কৰিছে যে ইয়াৰ এই অঞ্চলৰ বিভিন্নগৰাকী তেওঁলোকে আহি ইয়াত বৈছে এই গামোচা কেইখন বলে আজি এতিয়া দুখনৰ চিন পৰিছে এইটো এতিয়া সময় প্ৰায় 12:30 হৈছে কেইটা বজাত আহিছে আমি 9:30-9:30 আহি ইয়াত উপস্থিত হওঁহি গাড়ী দিয়ে দিনটো আমি ডাঙৰ ফুল বাচিলে মানে দুখন ওলাওঁ আৰু পাচেঞ্চি ফুলটো মাৰিলে 3খন বোকা হ'লে আমি 6খন বওঁ বিভিন্ন তৰহৰ গামোচাৰ প্ৰয়োজন হয় হয় মানে নানান ধৰণৰ ফুল মাৰিব লগা হয় ফুলৰ ধৰক কোনোটো ফুল আছে 200-300 কাঠি কোনোটো ধৰক 150 কাঠি এনেকুৱা মাৰিবলগীয়া হৈ যায় তেতিয়া ধৰক 150 কাঠিটো মাৰিব লগা হ'লে মানে 4খনকৈ ওলায় আৰু সেইটো উকা হ'লে 6খন ওলায় আৰু ডাঙৰ ফুল হ'লে মাজত বুটা দিব লাগিব লতা দিব লাগিব তেনেকুৱা হ'লে দিনটো মানে 3খন ওলায় আৰু এতিয়ালৈকে বৰ্তমান 2খন ওলালে আৰু এখন যোৱালৈকে ওলাই যাব 5টা বাজিলৈকে 9:30-9 বজাত আহি এতিয়ালৈকে তেওঁলোকে 2খন গামোচা উলিয়াইছে এয়া আমাৰ শিপিনীৰ কৰ্মপটু শিপিনী তেওঁলোক যথেষ্ট উৎসাহেৰে কাম কৰিছে কাৰণ তেওঁলোকে নেডাৰ সভাত দেখিছে যে দেশৰ গৃহমন্ত্ৰীৰ কান্ধত তেওঁলোকে বোৱা গামোচা উত্তৰ পূৰ্বাঞ্চলৰ মন্ত্ৰীসকলৰ মুখ্যমন্ত্ৰীসকলৰ কান্ধত তেওঁলোকে বোৱা গামোচা আমোলা বিষয়া যিসকল আছে এই কন্যাকাৰ পৰা গৈছে গামোচা মই আৰু এগৰাকী আছে মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ আটাইতকৈ ডাঙৰ ডিপাৰ্টমেণ্টটো আপুনি চাই একাউণ্টছ কেনে একাউণ্টছটো ভাল বিক্ৰী বাৰ্তা যথেষ্ট ভাল মানুহে সভা সমিতিৰ কাৰণে লগা বহুত গামোচা আমাৰ ইয়াৰ পৰা কিনি নিয়ে আমি এতিয়ালৈকে দোকানত তেনেকৈ হ'ব লগা হোৱাই নাই যিমানখিনি হয় ইয়াৰ পৰাই গুচি যায় আপোনালোকৰ বিপণী য'ত আছে তাত ৰাখিবলৈ সময় নহয় তাত আমি ইয়াতে বেছিভাগ ৰাখিবই নোৱাৰোঁ ইয়াৰ পৰা নি মানুহে এডভান্স দি থৈ গৈছে শালত লাগে খটলৰ গামোচা বা খুটাৰ গামোচা যথেষ্ট এডভান্স দি যায় ইয়াৰ পৰা নি বাহিৰে বাহিৰে গ্ৰাহকৰ তাতে যায় আৰু মই কি ক'ম ইয়াতকৈও ভাল এটা বাৰ্তা আৰু কি হ'ব পাৰে আপোনালোকক আমি জনাব খুজিছোঁ যে
প্ৰতিজন বিধায়কে যদি নিজ নিজ সমষ্টিত এনেধৰণৰ কৰ্মপন্থা ললেহেঁতেন, কৰ্মসূচী প্ৰস্তুত কৰি ললেহেঁতেন, অসমলৈ চৰকাৰে বিচৰা পৰিৱৰ্তনটো আহিলেহেঁতেন। জাতি মাটি ভেটিৰ যি শ্লোগান, ৰক্ষাৰ শ্লোগান যি চৰকাৰে দি আহিছে, সেই শ্লোগান এজন বিধায়কে কিন্তু নিজ সমষ্টিত আজি পালন কৰি আছে, জাতীয় দায়িত্ব হিচাপে পালন কৰিছে। সেয়েহে তেওঁৰ যিসকল ইয়াত ৰাজনৈতিক সতৰো, তেওঁলোকেও তেওঁৰ প্ৰশংসাত ব্যস্ত হয়, কৃপণালী নকৰে প্ৰশংসা কৰাৰ ক্ষেত্ৰত। আমি আপোনালোকক দেখুৱাই আছোঁ কন্যকাৰ পৰিৱেশ, আমি আপোনালোকক দেখুৱাই আছোঁ কন্যকাৰ উপাৰ্জন, আমি আপোনালোকক দেখুৱাই আছোঁ কন্যকাৰ ব্যস্ততা। আৰু এটা বাণিজ্যিক বিৰতি লৈ লৈছোঁ এই মুহূৰ্তত। বাণিজ্যিক বিৰতিৰ পিছতো কন্যকাৰ এই জয়যাত্ৰা আমি আপোনালোকৰ সন্মুখলৈ লৈ আহিম। কেৱল গামোচা, কেৱল চাদৰ মেখেলা এইখিনিৰ ক্ষেত্ৰতে ব্যস্ত থকা নাই কন্যকাৰ। খাটি সৰিয়হৰ তেলপেৰাৰ পৰা আদি কৰি ইয়াত দুগ্ধ বিপ্লৱৰ সূচনা বা শ্বেত বিপ্লৱৰ সূচনা তেওঁলোকে কৰিছে। তেওঁলোকৰ পামত জৈৱিক পদ্ধতিত বিভিন্ন ধৰণৰ শাক পাচলিৰ পৰা আদি কৰি সকলো প্ৰস্তুত কৰা, খেতি কৰা সকলো কামত ব্যস্ত হৈছে ইয়াৰ নিবনুৱাসকল। এতিয়া তেওঁলোক নিবনুৱা হৈ থকা নাই, তেওঁলোকে ইয়াৰ বিধায়কৰো হাত শক্তিশালী কৰিছে, নিজৰ ঘৰৰ ভেটি মজবুত কৰিছে, নিজৰ চন্দুক মজবুত কৰিছে। বাণিজ্যিক বিৰতিটো লৈ লৈছোঁ। এটা চমু বাণিজ্যিক বিৰতিৰ পিছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। এই গামোচাখন আপোনালোকে নিশ্চয় মন কৰিছে, মীনা কৰোৱা গামোচা। আৰু চাওক, অতি সুন্দৰভাৱে বৈ উলিওৱা এই গামোচা, হুবহু এই গামোচাখন, যিখন গামোচা ইয়াত বোৱা হৈছে, হুবহু এনেধৰণৰ এখন গামোচাই শোভাবৰ্ধন কৰিছিল দেশৰ গৃহমন্ত্ৰী। গৃহমন্ত্ৰীৰ কান্ধত সেই গামোচা তুলি দিছিল, কন্যকাৰ পৰা নিয়া হৈছিল, আৰু শিপিনীগৰাকী আছিল এইগৰাকী। যেতিয়া অমিত শ্বাহৰ কান্ধত সেই গামোচাই শোভাবৰ্ধন কৰিছিল, যেতিয়া টিভি চাই আছিল, কি অনুভৱ হৈছিল? নথৈ আনন্দিত হৈছিলোঁ আমাৰ এই শিপিনীসকলৰ গামোচা গৈ তেখেতৰ ডিঙিত যোৱাৰ কাৰণে। খুব আনন্দিত হৈছোঁ আৰু কি ক'ম, আনন্দিতৰ কথা বুজাই ক'ব পৰা নাই। এনে গামোচা এখন ববলৈ আপোনাক কিমান সময় লাগে? এদিন লাগে। এদিন লাগে, হয়। আৰু এই গামোচাখনৰ নিশ্চয় দামো বেছি, হয়। এখন গামোচা প্ৰায় 2000ৰ ভিতৰতে হ'ব। এই গামোচাখন বওঁতে মোক সম্পূৰ্ণ এদিন লাগে সময়। আৰু দৰা বৰণ কৰিবলৈ এখনে পাৰি, এখনে পাৰি ন? ইয়াত মাজত অলপ ডিজাইনটো বেছিকৈ দিওঁ, তেতিয়া সেইখন দৰা বৰণৰ হ'ব পাৰি আৰু। অতি সুন্দৰভাৱে আমি কৈছোঁ যে ইয়াত উৎসাহ উদ্দীপনা বৃদ্ধি পোৱাৰ অন্যতম এটা কাৰণ আছে, কাৰণ এই গামোচাই সমাদৰ লাভ কৰিছে। দৰাচলতে আমাৰ এই সম্ভাৰ, আমাৰ এই সম্পদ, কিন্তু যেতিয়া দাক্ষিণাত্যৰ পৰা আমাৰ এই চানেকীসমূহ লৈ নকল কৰি পাৱাৰলুমত এই গামোচা প্ৰস্তুত কৰি অসমৰ বজাৰলৈ আহে, আৰু বনিয়াৰ গুদামৰ পৰা যেতিয়া একাংশ অসমীয়াই সেই গামোচাক আদৰি লোৱা প্ৰৱণতা দেখা যায়, তাতকৈ আৰু অপমানজনক কথা একো হ'ব নোৱাৰে। আমি বাৰম্বাৰ বিভিন্ন সভা সমিতি কৰি আহিছোঁ, দল সংগঠনসমূহকো আহ্বান জনাই আহিছোঁ যে দুটকা বেছি হ'লেও এই গামোচা যদি আপোনালোকে ক্ৰয় কৰে, অন্ততঃ অসমীয়া শিপিনীৰ, অসমীয়া পৰিয়াল এটালৈ যাব সেই টকা। কিন্তু বনিয়াৰ গুদামৰ পৰা আপোনালোকে যেতিয়া সেই সম্ভাৰসমূহ ক্ৰয় কৰি আনিবলৈ যায়, সেই সম্ভাৰ নহয়, আচলতে সেইখিনি আপদ অসমীয়াৰ কাৰণে আজিৰ তাৰিখত আপদ। যদিহে বনিয়াৰ গুদামত গৈ আপোনালোকে সেই ধৰণৰ সম্ভাৰ বা সম্পদ বা গামোচা ক্ৰয় কৰে, গতিকে সেই বস্ত্ৰসমূহ পৰিহাৰ কৰক, পাৱাৰলুমৰ গামোচা পৰিহাৰ কৰক। বিহু হওক, সভা সমিতি হওক, মেল মিটিং হওক, তাত যাতে অসমীয়া গামোচাই প্ৰাণ পায়, অসমীয়া গামোচাই স্থান পায়, মান পায়, সেই কথাখিনিত আপোনালোকে গুৰুত্ব দিয়ক। মই তাঁতশালখন, মাইনা অট'মেটিক তাঁতশাল, এই তাঁতশাল আপোনালোকে ক্ৰয় কৰিছে, কিমান তাঁতশাল ক্ৰয় কৰিছে? আমি 13খন আমি ক্ৰয় কৰিলোঁ, 65,000 লৈছে এখন শালত। আমি শিৱসাগৰৰ পৰা হেৰি কৰিছোঁ, গতিকে আমাৰ ইয়াত এটা প্ৰচেছ বৰ ভাল লাগে, যিটো আমাৰ বাতি কঢ়া প্ৰচেছ, সেইটো আমাৰ শালতে হৈ যায়। শিপিনীসকলে বাহিৰত মানে ড্ৰামতো কৰিব নালাগে, ইয়াত আমাৰ ড্ৰামটো ফিটিঙে আছে। অকণমান বুজাই দিব নি মোক কেনেকৈ হয়, অকণমান যদি বুজাই দিয়ে। গতিকে আমি শিপিনীসকলে কলো কোনে যে শালতে বাতি কৰিব পাৰে, ডাইৰেক্ট বট আৰু ৰাছত সোমোৱাই তেওঁলোকে শালত ফিট কৰিব পাৰে। এইটো এটা ইজি প্ৰচেছ এই শালখনত, আৰু খালি অকণমান এটাই তেওঁলোকে কষ্ট পাই আছে, মানে থিয় হৈ মানে বব লাগে কাৰণে, সেইটো নহ'লে বাকী গোটেইখিনি প্ৰচেছ আমাৰ মাইনা হেণ্ডলুমত বৰ ইজি ছিষ্টেম, গতিকে সেইকাৰণে আমাৰ ভাল লাগে। আৰু জেকাৰ্ড মেচিন ধুনীয়াকৈ ইয়াত ফিটিং আছে, মানে তেওঁলোকে থিয় হৈয়ে গোটেই জেকাৰ্ড মেচিনৰ কামখিনি কৰিব পাৰে। চতিয়া বিধানসভা সমষ্টিটো এনেকুৱা এটা বিধানসভা সমষ্টি, ইয়াত বিভিন্ন জাতি বৰ্ণ সম্প্ৰদায়ৰ মানুহ আছে, কিন্তু যেতিয়া তেওঁলোক ইয়ালৈ আহে, সকলোৱে এটাই চিনাকি, তেওঁলোক শিপিনী, অসমীয়া শিপিনী, হয়নে? এইটো এটা সমন্বয় এটা গঢ়ি উঠিছে, আৰু বিশেষকৈ আমি সঁচাকৈ আনন্দিত।
আমাৰ চতিয়া সমষ্টিৰ মাননীয় বিধায়ক মহোদয়ে আমাৰ চতিয়া সমষ্টিৰ কাৰণে তথা আমাৰ অসমৰ কাৰণে যিখিনি কাম কৰিছে এই থলুৱা শিপিনীসকলক লৈ আমি সঁচাই গৌৰৱান্বিত আৰু এনেকুৱাখিনি কাম যদি আমাৰ অসমৰ প্ৰতিজন বিধায়কে কৰিলেহেঁতেন আমাৰ অসমখন কেতিয়াও মানে পিছপৰি নাথাকিলে আৰু আমাৰ বহিৰাগতৰ যিখিনি গামোচাই হওক অন্যান্য কাপোৰে হওক মানে সেইখিনি আমাৰ আমি গৈ দোকানে দোকানে সিল কৰিব নালাগে জব্দ কৰিব নালাগে যদিহে আমাৰ নিজৰ সম্পদ থাকে সম্ভাৰ থাকে উভয় নদী হৈ পৰে এই সম্ভাৰ ৰাজিয়ে তেতিয়া আৰু বেলেগে ইয়ালৈ সেই সম্ভাৰ সেই সম্পদ বা তাৰ নকল সামগ্ৰী লৈ আহিবলৈ সাহস নকৰিব দুঃসাহস নকৰিব আমি আপোনালোকক দেখুৱাই আছোঁ কন্যকাৰ এটা মাত্ৰ অংশ এটা সৰু অংশ দেখুৱাই আছোঁ বুলি ক'লেও অত্যুক্তি কৰা নহ'ব বিশাল পৰিসৰত কন্যকাৰ কাম চলি আছে কন্যকা এখন ছ'চাইটি আৰু এই ছ'চাইটিৰ যিগৰাকী অধ্যক্ষ তেওঁ হ'ল চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা পদ্ম হাজৰিকাৰ নেতৃত্বত জনতাৰ সহযোগত এক নীৰৱ বিপ্লৱ ইয়াত চলি আছে আৰু এই বিপ্লৱৰ ঢৌ ইতিমধ্যে কিন্তু প্ৰসাৰিত হ'বলৈ আৰম্ভ হৈছে কোনে কোনে নিজ নিজ সমষ্টিত এই ধৰণৰ কাম কৰিব কোনে কোনে নিজৰ জাতীয় সাজপাৰ বা আমাৰ জাতীয় সম্ভাৰৰাজিৰ ৰক্ষা কৰাৰ দায়িত্ব মূৰ পাতি ল'ব সেইটো অনাগত সময়ত নিশ্চয় লক্ষণীয় হ'ব আমি যিহেতু কথা পাতি আছোঁ কন্যকাৰ অভ্যন্তৰৰ পৰা ইয়াত খাতি সৰিয়হৰ তেল পেৰাৰ এটা প্ৰক্ৰিয়াও চলে সেইখিনি দেখুৱাবলৈ আমি অকণমান বাহিৰলৈ যাব লাগিব এইবাৰ কন্যকা থলুৱা সৰিয়হৰ তেল ইয়াত তেল পেৰা হয় আৰু ইয়াত এই তেলৰ চাহিদা যথেষ্ট আছে খাতি সৰিয়হৰ তেল ইয়াত যিহেতু প্ৰস্তুত কৰা হয় কৈছোঁৱেই যে ভেজাল সামগ্ৰীৰে বজাৰ যেতিয়া ভৰি পৰে তেতিয়া আপুনি যেতিয়া খাতি সামগ্ৰী এবিধ লৈ যাব তাৰ সমাদৰ নিশ্চয় থাকিব আৰু সেই সমাদৰ দেখিবলৈ পোৱাৰ পিছত ইয়াত আমি মন কৰিছোঁ যে তেওঁলোকে নিজে উপাৰ্জন কৰা বা নিজে খেতি কৰি এই গোটোৱা সৰিয়হ এই সৰিয়হৰ পৰা ইয়াত তেওঁলোকে তেল পেৰি আছে আমি আপোনালোকক দেখুৱাই আছোঁ যত্ন কৰিছোঁ এয়া খাতি সৰিয়হৰ তেল ইয়াত পেৰা হয় আৰু কন্যকাৰ এই খাতি সৰিয়হৰ এক চাহিদা আছে ইয়াত তেওঁলোকে এয়া একেবাৰে প্ৰাৰম্ভিক পৰ্যায়ৰ মই দেখুৱাই আছোঁ আপোনালোকক আৰু তাৰপিছত কন্যকাৰ লেবেল লগোৱা হয় এয়া কন্যকাৰ লেবেল ভৰালিপৰীয়া কন্যকা ভৰলিপৰীয়া কন্যকা ভৰলীৰ পাৰত এই যি বিপ্লৱ চলি আছে তাৰ এটা প্ৰতিফলন আমি আপোনালোকক দেখুৱাবলৈ সক্ষম হৈছোঁ কেৱল গামোচা নহয় কেৱল বস্ত্ৰ সম্ভাৰ নহয় কেৱল গাখীৰ নহয় ইয়াৰ সকলো সামগ্ৰী মাছ মাংস কণীৰ পৰা তেওঁলোকে কণীও তেওঁলোকে যিহেতু এটা মই পাতিছোঁ উৎসাহিত হৈছে কন্যকাও আগবাঢ়িব খুজিছে সেই বজাৰখনৰ ক্ষেত্ৰলৈ যিহেতু আমি কিছুদিন পূৰ্বে দেখুৱাইছিলোঁ আৰু এইবাৰ মই পুনৰ বিধায়ক মহোদয়ৰ কাষলৈ আহিব খুজিছোঁ অকণমান এইফালে আহিলে ভাল হ'ব আমি যিহেতু কথা পাতি আছোঁ খাতি বুলিলে সমাদৰ থাকে আৰু ভেজাল সামগ্ৰীৰে বজাৰ ভৰি পৰিছে তেনে মুহূৰ্তত আপোনালোকৰ এই কন্যকা খাতি সৰিয়হৰ তেলে যথেষ্টভাৱে সমাদৰ বজাৰত লাভ কৰিছে উৎপাদন কি হাৰত হয় উৎপাদন আমি এতিয়া সৰিয়হৰ ভৰলি পাৰত যি সৰিয়হ খেতি কৰিছোঁ সেই সৰিয়হ আমাৰ সৰিয়হৰ আমি ইয়াত তেল উৎপাদন কৰিছোঁ আৰু উৎপাদন এনেকুৱা আমাৰ যিটো মানে ডিমাণ্ড আহে সেই অনুপাতে আমি ইয়াত উৎপাদনটো কৰি আছোঁ এতিয়া বজাৰখন আমি আৰম্ভ কৰিছোঁ লাহে লাহে আমি গৈ আছোঁ গুৱাহাটী বজাৰো আমি লৈছোঁ তেজপুৰৰ বজাৰ লৈছোঁ বিশ্বনাথ চাৰিআলি বজাৰ লৈছোঁ নগাঁৱলৈ পঠিয়াইছোঁ আমি যেনেকৈ নামেৰি চাহটো প্ৰথমতে নিজৰ অঞ্চলটোত জিলা তাৰপিছত এতিয়া আমি বঙাইগাঁৱলৈকে শিলাপথাৰৰ পৰা বঙাইগাঁৱলৈকে এই গোটেই অঞ্চল সামৰি আজি নামেৰি চাহ সকলোৱে গ্ৰহণ কৰিছে এইটো যিহেতু খাতি সৰিয়হ তেল আমি অকণো ইয়াত ভেজাল কৰাৰ ব্যৱস্থা কৰিবলৈ দিয়া নাই আৰু অকণো ভেজাল নকৰাৰ সংকল্পৰে বিশুদ্ধ সৰিয়হৰ তেল মানুহক খোৱাবৰ কাৰণে আমি এক পদক্ষেপ গ্ৰহণ কৰিছোঁ মোক এটা কথা কওকচোন যে এই যিটো চিন্তা যথেষ্ট আপোনাৰ চিন্তাখিনিত এটা সুদূৰ প্ৰসাৰী এটা দূৰদৰ্শিতা প্ৰতিফলিত হয় এই চিন্তাসমূহ এই পৰিকল্পনাসমূহ
কেৱল আপুনি কোৱাৰ দৰে যে সমষ্টিত অন্য কোনো উদ্যোগ নাই, অন্য কোনো চহৰ নগৰ নাই, অন্য কোনো নিয়োগৰ সুবিধা নাই, সেইখিনিয়ে মূল লক্ষ্য, তাৰ লগতে জাতীয় কৃষ্টিৰ ৰক্ষা, এইখিনি এতিয়া আমি জাতিটোৱে অৰ্থনৈতিকভাৱে যিটো আমি পিছ পৰি গৈছোঁ, আমাক লৈ সকলোৱে বেপাৰ কৰিবলৈ আহে, যে আমি এনেকুৱা এলেহুৱা জাতি বুলি প্ৰতিষ্ঠিত হ'বলৈ গতি কৰি আছিলোঁ যে আমাৰ ইয়াত উৎপাদন যিখিনি কৰিব লাগে আমি নকৰোঁ, আমি বাহিৰলৈ ফটকৈ গুচি যাওঁ, তাতো আমি হতাশ হৈ ঘূৰি আহি পেলাই বহু ল'ৰা মৃত্যুমুখত পৰিছে, কেইবাগৰাকীও মোৰ সমষ্টিৰ আজি কিছুদিন আগতে মৃত্যু হৈছে, মানে হৈয়ে আছে। এইটো 2008 চনৰ পৰাই কেইবাটাও এনেকুৱা ঘটনা ঘটিছিল 2008 চনত, যে বাহিৰত গৈ পেলাই মৃত্যুক আঁকোৱালি লোৱা সেই পৰিয়ালবিলাকৰ সেই কৰুণ দৃশ্যবিলাক দেখাৰ পিছত তেতিয়াই মোৰ মনত উদয় হৈছিল যে আমি উপজা মাটিতে থাকি নিজৰ ঘৰখনত থাকি উপাৰ্জন কৰাৰ ব্যৱস্থাটো আমি কৰি যদি দিব পাৰোঁ এই ল'ৰাখিনিটো মৃত্যুমুখৰ পৰা আমি বচাব পাৰিম, আমাৰ ল'ৰাখিনি যাতে এলেহুৱা নহয়, কৰ্মমুখী হয়। কৰ্মবিমুখ এটা জাতিয়ে কেতিয়াও নিজৰ জাতিটোক ৰক্ষা কৰিব নোৱাৰে, জাতিটোক প্ৰতিষ্ঠিত কৰিব নোৱাৰে। আমি বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰিবৰ কাৰণে বহু কথা কৈ থাকোঁ, কিন্তু আমি কৰ্মমুখী নহ'লে বিশ্ব দৰবাৰত নালাগে, আমাৰ নিজৰ দৰবাৰতে দেখোন আলহী হৈ যায়। ভাষণ বহু ক্ষেত্ৰত বেছি হয়, কাম কম হয়। আপোনাৰ ভাষণ কম হয় কিন্তু কাম বেছি হয়, এইটো আমি কিন্তু অকপতে স্বীকাৰ কৰিছোঁ। কাৰণ এই কথাখিনি ক'বলৈ মই মানুহক বুজাব নালাগে যে ইয়াৰ কোনো ধৰণৰ তেখেতৰ সন্মুখত থাকি কোৱা কথা নহয়, তেখেতৰ সন্মুখত থাকি এইকাৰণে আমি ক'বলৈ সক্ষম হৈছোঁ কাৰণ আমি চকুৰ সন্মুখত দেখিছোঁ উদাহৰণ, চকুৰ সন্মুখত দেখিছোঁ তেওঁৰ কৰ্মসূচী। সেই কথাখিনি মই আপোনাৰ পৰা জানিছোঁ যে এতিয়া কিমান যুৱক, কিমান নিবনুৱা, কিমান ইয়াৰ বোৱাৰী, কিমান যুৱতী, কিমান ইয়াত আপোনাৰ সৈতে চামিল হৈছে? চাওক, এতিয়া আমি 200টা গোটো আৰম্ভ কৰিছোঁ। এতিয়া মোৰ লক্ষ্য আছে আমি 5,000 যুৱক যুৱতীক সংস্থাপিত কৰাৰ। এতিয়া ইতিমধ্যে জড়িত হৈ গৈছে, চাহৰ পৰা আৰম্ভ কৰি আমি প্ৰায় 2,000 আমি ল'ৰা ছোৱালীক জড়িত কৰিবলৈ সক্ষম হৈছোঁ, প্ৰত্যক্ষভাৱে জড়িত কৰিবলৈ সক্ষম হৈছোঁ। মই অকণমান দেখুৱাবলৈ অনুৰোধ জনাম যে ইয়াত সৰিয়হৰ তেল, খাটি সৰিয়হৰ তেলৰ এই বটলিং হৈ আছে আপোনালোকে দেখিছে, আৰু তেওঁলোকে ইয়াতে লেবেল লগাইছে, ইয়াতে চিল কৰিছে, আৰু বজাৰত ইয়াৰ সমাদৰ যথেষ্ট আছে। আপুনি মই কেতিয়াবা খাটি সৰিয়হৰ তেল বিচাৰি হাবাত ঘূৰি খাবলগীয়া হয়, বাহিৰৰ পৰা অহা তেল আমাৰ আজি পাকঘৰত স্থান পাইছে, বাহিৰৰ পৰা অহা সম্ভাৰ আজিয়ে আমাৰ পাকঘৰত ঠাই লৈছে, কাপোৰ কানি সকলো বাহিৰৰ পৰা অহা, মানুহকেইটা অসমীয়া হৈ আছোঁ, কিন্তু এই মানুহো কোনোবা দিনা আমি অসমীয়াত্ব যে হেৰুৱাম যদিহে এনেধৰণৰ কাম নকৰোঁ সেই কথা খাটাং। বহু ঠাইত আহিছে, সজাগতা আহিছে, সচেতনতা বৃদ্ধি পাইছে, থলুৱা সম্ভাৰ আজিৰ প্ৰতি আদৰ, সমাদৰ আৰু গুৰুত্ব সকলোৱে দিয়া পৰিলক্ষিত হৈছে। আজি আপোনালোকক দেখুৱাইছোঁ কন্যকাৰ এই পৰিৱেশ, কন্যকাই এক জাগৰণ আনিছে, বিশেষকৈ উত্তৰ পাৰত অনা এই জাগৰণ, আৰু এই জাগৰণ সুদূৰ প্ৰসাৰী হ'ব বুলি আমিও এটা ধাৰণা কৰিছোঁ। এটাই মাত্ৰ অনুৰোধ যে ভাষণতকৈ অকণমান কাম বেছি হ'ব লাগে, যিটো কাম পদ্ম হাজৰিকাই কৰিছে, তেওঁৰ সংগীসকলে কৰিছে। বুলু আছে, মই অকণমান বুলু আহমেদৰ কাষলৈ আহিব খুজিছোঁ। অতি নীৰৱে কাম কৰি থকা মানুহ বুলু আহমেদ, আৰু ছাঁটোৰ দৰে লাগি থাকে, সকলোখিনি কাম ইয়াত তদাৰক কৰে। আজিৰ তাৰিখত এটা ডাঙৰ উপলব্ধি কন্যকা, যে আমি প্ৰথমতে ইয়াৰ তত্বাৱধায়ক বিধায়ক পদ্ম হাজৰিকাক ডাঙৰ ধন্যবাদ জনাব লাগিব যে তেওঁ ইয়াৰ যে মানুহক আজি যি সময়ত গোটেই বজাৰখন কীটনাশক দ্ৰব্যৰ যুক্ত খাদ্য সামগ্ৰী ভৰি পৰিছে, তেলেই হওক বা অন্যান্য খাদ্য শস্যই হওক, সেইবিলাক এটা জৈৱিক পদ্ধতিৰে তথা আমাৰ যিটো তেল কোনো ধৰণৰ ভেজাল নোহোৱাকৈ প্ৰডাকশ্যন যি ব্যৱস্থা লৈছে, সুস্বাস্থ্যৰ ক্ষেত্ৰত তেওঁ যি এটা পৰামৰ্শ পদক্ষেপ লৈছে সকলোৱে ইয়াত সঁহাৰি জনাইছে বা সকলোৱে শলাগো লৈছে। লগতে তেওঁ ই যে যিটো আনএমপ্লয়মেণ্ট বা উইমেন এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰত আপুনি ইতিমধ্যে দেখিছেই যে কেনেকৈ বোৱা ধৰক থলুৱা যি সময়ত বাহিৰৰ গামোচাই ভৰপূৰ হৈ পৰিছে, সেই সময়ত ইয়াত থলুৱা গামোচা যেতিয়া ইয়াৰ বজাৰখন বা আমাৰ যিটো সভ্যতাটো হেৰাই যাব ধৰিছে, সেই হেৰাই যোৱা সভ্যতা ঘূৰাই অনাৰ যি প্ৰয়াস কৰিছে ইয়াৰে মানুহলৈ, স্থানীয় মানুহলৈ, ইয়াৰে মানুহৰ দ্বাৰা ইয়াৰে আমাৰ যিটো ঐতিহ্য ৰক্ষাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে, আমি তেওঁক পাই ধন্য হৈছোঁ। বহুত বহুত ধন্যবাদ। আমি আহি সঁচাই অভিভূত হৈছোঁ, কন্যকাৰ পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ, চতিয়া সমষ্টি, যিটো সমষ্টিয়ে আজি বিশেষ চৰ্চা লাভ কৰিছে বিধায়কগৰাকীৰ ভূমিকাৰ বাবে, যিটো সমষ্টিয়ে আজি চৰ্চা লাভ কৰিছে ইয়াৰ জনতা আৰু জনপ্ৰতিনিধিৰ মাজত সুদৃঢ় সম্পৰ্কৰ বাবে। আৰু কিছুমান সমল দেখুৱাবলৈ চেষ্টা কৰিম, ইয়াৰ যুৱ প্ৰজন্মক লৈ কেনেদৰে আগবাঢ়িছে বিধায়ক, কেনেদৰে আগবাঢ়িছে কন্যকা, কেনেদৰে ইয়াৰ ভৱিষ্যত প্ৰজন্মৰ হাতত তেওঁলোকে সম্ভাৰ আজি এৰিব খুজিছে, সেইখিনি দিশো আপোনালোকৰ সন্মুখলৈ লৈ আহিবলৈ যত্ন কৰিম। আৰু এটা বাণিজ্যিক বিৰতি লৈ লৈছোঁ।
আপোনাৰ ৰাজনৈতিক মতাদৰ্শ বেলেগ হ'ব পাৰে, আপুনি কোনোবা দলক পছন্দ কৰিব পাৰে, আন কোনোবা দলক প্ৰত্যাখ্যান কৰিব পাৰে, কিন্তু আপুনি প্ৰত্যাখ্যান কৰিব নোৱাৰিব এগৰাকী বিধায়কৰ ধ্যান ধাৰণা। আৰু সেই বিধায়কগৰাকী আন কোনো নহয়, তেওঁ হ'ল চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা। পদ্ম হাজৰিকাৰ বিষয়ে আমি ঠিক কথা পাতিবলৈ নাহিলেও এই মুহূৰ্তত কিন্তু তেওঁৰ প্ৰসংগ উল্লেখ কৰিবই লাগিব। কাৰণ হৈছে এই ইয়াত থকা সংহত এটা প্ৰকল্প। এই সংহত প্ৰকল্প বুলি আমি এইকাৰণেই কৈছোঁ যে ইয়াত এটা গাঁও পঞ্চায়তৰ কাৰ্যালয় আছে। অসমৰ কোনো প্ৰান্তত এনেধৰণৰ গাঁও পঞ্চায়তৰ কাৰ্যালয় যে আপোনালোকে দেখিবলৈ পাব মোৰ কিন্তু সন্দেহ আছে। সেইকাৰণেই আমি আহি ইয়াত উপস্থিত হৈছোঁ আৰু কন্যকাৰ জৰিয়তে যিটো জাগৰণ তেওঁ ইয়াৰ সমষ্টি ৰাইজৰ মাজত আনিবলৈ চেষ্টা কৰিছে, কৰ্মমুখী এক আন্দোলনৰ পাতনি মেলিছে। একে সময়তে আমি আপোনালোকক দেখুৱাব খুজিছোঁ এটা গাঁও পঞ্চায়তৰ কাৰ্যালয়, চতিয়া 3 নম্বৰ গাঁও পঞ্চায়ত কাৰ্যালয়। এতিয়া চতিয়া এখন নগৰলৈ ৰূপান্তৰিত হৈছে, কিন্তু পূৰ্বেই এটা ধাৰণাৰ ভিত্তিত এনেধৰণে এটা পঞ্চায়তৰ কাৰ্যালয় নিৰ্মাণ কৰা হ'ল, যিটো পঞ্চায়তৰ কাৰ্যালয়ৰ লগত আপুনি বিপণী দেখিবলৈ পাব, যিটো পঞ্চায়তৰ কাৰ্যালয়ৰ লগত আপুনি শৰীৰ চৰ্চা কেন্দ্ৰ দেখিবলৈ পাব। সেই গাঁও পঞ্চায়ত ইয়াত এনেধৰণে প্ৰতিষ্ঠা কৰা আৰু এনেধৰণে ইয়াত বিপণী প্ৰতিষ্ঠা কৰাৰ আঁৰৰ ব্যক্তিজন হৈছে পদ্ম হাজৰিকা। যেতিয়া কোনো এজন লোকে ভাল কৰে, তেওঁৰ সেই ভাল কামখিনিক আমি আপোনালোকৰ সন্মুখলৈ লৈ অনাৰ সাহসো কৰিব লাগে। তেওঁ কোন দলৰ কি ৰাজনীতি কৰে সেয়া পৃথক কথা, কিন্তু জনতাৰ মাজত থাকি জনতাৰ পক্ষে ৰাজনীতি কৰাটো আটাইতকৈ এটা গুৰুত্বপূৰ্ণ বিষয় হিচাপে আজি চৰ্চিত হৈছে। আমি ভিতৰলৈ অকণমান যাব খুজিম, দেখুৱাব খুজিম যে এটা গাঁও পঞ্চায়তৰ কাৰ্যালয়ৰ এই চৌহদত, বিশাল চৌহদত, ইয়াত আপোনালোকে ভাৰতীয় ষ্টেট বেংকো দেখিবলৈ পাব একেবাৰে কাষতে। ইয়াত অন্যান্য বিপণীসমূহ আছে। চতিয়াৰ বিভিন্নজনে এই গাঁও পঞ্চায়তৰ কাৰ্যালয়ত থকা এই বিপণীসমূহ তেওঁলোকে ভাড়াত লৈ ইয়াৰ পঞ্চায়ত কাৰ্যালয়ক সেই ভাড়া তেওঁলোকে অৰ্পণ কৰিছে। গতিকে এই সংহত এটা পঞ্চায়ত কাৰ্যালয় আমি আপোনালোকক দেখুৱাইছোঁ। মই পুনৰ কৈছোঁ, হয়তো ৰাজ্যত এনেধৰণৰ পঞ্চায়ত কাৰ্যালয়, গাঁও পঞ্চায়তৰ কাৰ্যালয় আপোনালোকে কোনো প্ৰান্তত দেখিবলৈ নাপাব। সেই ধৰণৰ সুদূৰপ্ৰসাৰী আৰু দূৰদৰ্শীৰ যিটো চিন্তা, সেই চিন্তাৰ প্ৰতিফলন ইয়াত আমি দেখিবলৈ পাইছোঁ। ইয়াত যিহেতু স্থানীয় যিসকল লোক আছে তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম যে পঞ্চায়ত এনেধৰণৰ এটা ভৱন মোৰ মনত থকালৈ, মই নিজে ফুৰালৈ এতিয়ালৈ দেখা নাই, ক'ৰবাত আছে যদি মই নাজানো। আপোনালোকে শুনিছেনে? মই জানো ৰুটৰ পৰা ভিতৰত এই ডাঙৰ পঞ্চায়ত কাৰ্যালয় নেকি, যেতিয়া 3 নম্বৰ পঞ্চায়তৰ অন্তৰ্গত এই প্ৰকল্পটো, ইয়াত 3 নম্বৰ পঞ্চায়তৰ উদ্যোগতে কাম হৈছে। আৰু পঞ্চায়তে ইচ্ছা কৰিলে কি কৰিব নোৱাৰে তাৰ এটা উদাহৰণ আমি ইয়াত দেখিছোঁ। ইয়াত যে বিপণীসমূহ আছে, এই বিপণীসমূহ পঞ্চায়তৰ অধীনত, পঞ্চায়তক ভাড়া দিয়ে, পঞ্চায়তক ভাড়া দিয়ে। কিমান বিপণী আছে ইয়াত? ইয়াত প্ৰায় 50ৰ ওপৰত বিপণী আছে। 50খনৰ ওপৰত বিপণী আছে। এই 50খনৰ ওপৰত যে বিপণী আছে, বিপণীসমূহৰ ভাড়া কিমান? প্ৰত্যেকৰে বেলেগ বেলেগ ভাড়া, 1500 বা 800, এনেকৈ সৰু সৰু ডাঙৰ অনুপাতে 600 মানৰ পৰা আৰম্ভ হয়। ব্যৱসায়িক প্ৰতিষ্ঠানতকৈ অন্যতকৈ ভাড়া বহুত কম। তাত এতিয়া যিহেতু নগৰ হ'ল, এইটো নগৰ হোৱাৰ আগতে, হোৱা গতিকে ভাড়া বঢ়োৱা নাই আৰু পঞ্চায়তে লৈতো ভাড়া, পঞ্চায়তে উন্নয়নমুখে অন্য কামত এই ভাড়া ধৰণে কাম খৰচ কৰিব, নিজে ইচ্ছা কৰিলে পঞ্চায়তে নিজে খৰচ কৰিব পৰা এটা স্থিতিত আৰ্থিকভাৱে আছে আজিৰ তাৰিখত। ঠিক আছে, আৰু মোক এটা কথা কওক যে ইয়াত আমি মন কৰিছোঁ এই গোটেই যিটো ধ্যান ধাৰণা, এইটো কেনেদৰে মনলৈ আহিছিল বিধায়ক? গোটেই ধ্যান ধাৰণাটো আমাৰ বিধায়ক পদ্ম হাজৰিকা চতিয়াৰ প্ৰতিটো অনুষ্ঠানে, আপুনি অকণমান দূৰ আগলৈ গ'লে হল পাব, যিটো চতিয়া নাট্য সমাজ, হয়, 1 কিলোমিটাৰ আগত গ'লে চতিয়া কলেজ পাব, 2 কিলোমিটাৰ আগত নাসংঘ মন্দিৰ পাব, গোটেই প্ৰতিটো অনুষ্ঠান, প্ৰতিটো অনুষ্ঠানে তেওঁৰ অৰিহণা যথেষ্ট, আৰু তেওঁ আমাক বৰগত বুলি ভাবোঁ। এই বৰগছজোপা কিন্তু শক্তিশালী আপোনালোকে কৰি ৰাখিছে, জীয়াই ৰাখিছে আপোনালোকে, আৰু সেইকাৰণে আমি তাৰ প্ৰতিফলন এটা দেখিছোঁ, আভাস এটা পাইছোঁ। আমি কৈছোঁৱেই, মই বহুতে এইটো ৰাজনৈতিক কিছুমানে হয়তো ক'বও পাৰে, কিন্তু মই কৈছোঁ যে ৰাজনৈতিক মতাদৰ্শ আপোনাৰ বেলেগ হ'ব পাৰে, আপুনি পদ্ম হাজৰিকাক এজন কোনোবা এটা দলৰ মানুহ হিচাপে পচন্দ কৰিবও পাৰে নকৰিবও পাৰে, কিন্তু ব্যক্তি হিচাপে পদ্ম হাজৰিকা চতিয়াত তেওঁ অদ্বিতীয় কিছুমান কাম কাজত। মই কোনো ৰাজনৈতিক দলৰ মানুহ নহয়, কিন্তু মই তেখেতক অতিপাত ভাল পাওঁ আৰু
সঁচাই তেওঁৰ কাম কাজ আমি অনুপ্ৰাণিত হৈছোঁ। আৰু আপুনি চাওক ইয়াৰ ওপৰত আমি য'ত ৰৈ আছোঁ তাৰ ওপৰত কন্যকা এটা শৰীৰ চৰ্চা কেন্দ্ৰ আছে, যি সময়ত ল'ৰা ছোৱালীবিলাকে মোবাইল টিপি আছে সেই সময়ত আপুনি চাব ৰাতিপুৱা বা গধূলিলৈ তাত অনবৰতে শৰীৰ চৰ্চা হয়। আমি আমি আমাৰ যিটো সময় এই সময়টো আচলতে নিমিলিল, তৎসত্ত্বেও আমি মন কৰিছোঁ যে ইয়াত যে এটা ব্যস্ততা থাকে ৰাতিপুৱাৰ সময়খিনিত, সেইটো এটা আভাস আমি পালোঁ। 60জনমান মানুহে একেলগে এটা শ্বিফ্টত তেওঁলোকে ব্যায়াম কৰে ইয়াত, সেইটো আমি দেখিবলৈ পাইছোঁ। মই ধন্যবাদ জনাইছোঁ। আৰম্ভ হৈছে গতিকে সেই স্বাস্থ্যই পৰম ধন, স্বাস্থ্য সচেতনতা আমাক লাগিব। আৰু যি সময়ত আমি উচ্ছৃংখল এক জীৱন যাপন কৰিছে বুলি আমি অভিযোগ কৰিব খোজোঁ যুৱ সমাজৰ বিৰুদ্ধে, আমাৰ কিছুমান ক'বলগীয়া থাকে। সেই সময় ইয়াৰ যুৱ সমাজে পুৱাৰ ভাগত আহি শৰীৰ চৰ্চা কেন্দ্ৰত নিজৰ শৰীৰটোৰ যতন লয়, ইয়াৰ মহিলাসকল ওলাই আহে। গতিকে এনে এটা পৰিৱেশৰ মাজত আমি আজি থাকি নিশ্চয় অভিভূত হৈছোঁ। মই আপোনাৰ কাষলৈ আহিছোঁ, আপুনি ইয়াত এই পঞ্চায়তৰ অধীনত এই যি সংহত প্ৰকল্প, ইয়াত আপোনাৰ বিপণী আছে? মোৰ বিপণী নাই, মই ইয়াত এইটো নিৰ্মাণ কৰি থাকোঁতে মই ইয়াত পঞ্চায়ত ৱাৰ্ড মেম্বাৰ আছিলোঁ সেই সময়তে। আপোনালোকে নিশ্চয় জানিব তেতিয়াহ'লে ইয়াৰ বুৰঞ্জী যে পদ্ম হাজৰিকাৰ নিজা ধ্যান ধাৰণাতে হৈছিল এইটো। হয়, নিজা ধ্যান ধাৰণাতে হৈছিলে আৰু আমাৰ পদ্ম হাজৰিকাই মানে গোটেইখিনি হেৰি কৰি দিছিলে, গোটেই কেনেধৰণে কি কৰিব লাগিব এই পঞ্চায়তক দিয়া পৰামৰ্শখিনি তেখেতে দিছিলে আমাক, আৰু তেখেতৰ জৰিয়তে আমি এইখিনি কাম কৰিবলৈ আগবাঢ়িছিলোঁ। পুনৰ কৈছোঁ, যিসকল লোকে ভাল কাম কৰি আছে তেওঁলোকৰ প্ৰশংসা কৰাৰ সাহসো আমি দেখুৱাব লাগে। পঞ্চায়ত কাৰ্যালয়ৰ চৌহদ চাওক আপোনালোকে, এইটো এটা পঞ্চায়ত কাৰ্যালয় বুলি ক'লে আপোনালোকে নিশ্চয় বিশ্বাসেই নকৰিব। গাঁও পঞ্চায়তৰ কাৰ্যালয়সমূহ আপোনালোকে দেখিছে, আৰু সেই গাঁও পঞ্চায়তৰ কাৰ্যালয়সমূহ কোনোবা এটা চুকত গৈ থাকে, কোনোবা এটা প্ৰান্তত আমি নিজেও দেখিছোঁ। আনহে নালাগে মোৰ ব্যক্তিগতভাৱে যদি ক'বলৈ যাওঁ, মোৰ ঘৰ শিৱসাগৰ জিলাত নাজিৰা মহকুমাত ৰমনী গাঁও পঞ্চায়ত, সেই ৰমনী গাঁও পঞ্চায়তৰ কাৰ্যালয় এটা ঠিক তিলা সদৃশ এটা এলেকাত আছে, হাবিৰ মাজত। সেই কথাখিনি মই নিজে দেখিছোঁ, বুজিছোঁ, কৈছোঁ। আনহে নালাগে মই যদি আপোনালোকক কওঁ যে আমি যি উন্নয়ন খণ্ডৰ কথা কওঁ, সেই উন্নয়ন খণ্ড যি নাজিৰা উন্নয়ন খণ্ড যিটো আছে চেপাঙনিত, মই নিজৰ ব্যক্তিগত অনুভৱৰ কথাখিনি আপোনালোকৰ সৈতে বিনিময় কৰি আছোঁ। তাতো যদি আপুনি যায়, যথেষ্ট এটা ভিতৰুৱা অঞ্চলত আছে। আজি এই পঞ্চায়ত কাৰ্যালয়ৰ তৃতীয় যিটো মহলা, এই মহলাটো আপোনালোকে চাওক, ইয়াত শৰীৰ চৰ্চা কেন্দ্ৰ আৰু স্বাস্থ্যই পৰম ধন বুলি কোৱা হয়। গতিকে ইয়াৰ পুৰুষ মহিলা সমন্বিতে ইয়াৰ যিসকল ছাত্ৰ বা ছাত্ৰী, তেওঁলোকেও আহি অতি কম খৰচত ইয়াত শৰীৰ চৰ্চা কৰিব পাৰে। সেই পৰিৱেশটো আপোনালোকক মাত্ৰ দেখুৱাইছোঁ, এটা আভাস মাত্ৰ দিছোঁ যে কন্যকা আৰু পদ্ম হাজৰিকাই কি কৰি আছে চতিয়া বিধানসভা সমষ্টিত, কেনেধৰণে উন্নয়ন ত্বৰান্বিত কৰিব বিচৰা হৈছে, কেনেধৰণে সংস্কাৰ আনিব খোজা হৈছে, কেনেদৰে মানুহৰ মন মগজুত কৰ্মমুখী আন্দোলনৰ চিন্তাৰ বীজ ৰোপণ কৰা হৈছে, সেইখিনি আজি আমি আপোনালোকক দেখুৱাইছোঁ। মই এতিয়াও অভিভূত হৈছোঁ, লগতে আচৰিতো হৈছোঁ যে কি ধৰণে এই চিন্তাসমূহ তেওঁ যথেষ্ট আগত কৰিছিল, তেওঁৰ যে দূৰদৰ্শী চিন্তা আছে সেইখিনি ইয়াত প্ৰতিফলিত হৈছে। আৰু এই যিটো ব্যায়ামগাৰ আপোনালোকে দেখিছে, ইয়াতো সেই কৰ্মমুখী চিন্তা, স্বাস্থ্য ধনৰ প্ৰতি আমাৰ আগ্ৰহ, আমাৰ সচেতনতা, এইখিনি বৃদ্ধিৰ এটা চেষ্টা ইয়াত কৰা হৈছে। আৰু বহু কাম কৰি আছে, সেইখিনিও আপোনালোকক পৰ্যায়ক্ৰমে দেখুৱাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত আমি আপোনালোকক ব্যায়ামগাৰটো দেখুৱাইছোঁ, পঞ্চায়ত কাৰ্যালয়ৰ ওপৰত, পুনৰ কৈছোঁ, পঞ্চায়ত শব্দটোৰ ওপৰত মই যথেষ্ট জোৰ এইকাৰণেই দিছোঁ যে গাঁও পঞ্চায়তত এনেধৰণৰ এটা পৰিৱেশ কল্পনাৰো অতীত। বিধায়কৰ দূৰদৰ্শী চিন্তা, জনতাৰ সহযোগিতা, সেইখিনি ইয়াত প্ৰতিফলন ঘটিছে। আৰু কিছুমান ভাল কাম কন্যকাই কৰি থকা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এটা বাণিজ্যিক বিৰতিৰ সময় হৈছে, বাণিজ্যিক বিৰতিলৈ।
ক্রমাৎ প্রসারিত হয়েছে কন্যকা। কন্যকার আন এটা শিতান আমি আপনার দেখাব খুঁজেছ যে দুগ্ধ উৎপাদনত গুরুত্ব দিছে, মাছের ক্ষেত্রতো যেহেতু ইয়ার যখন নিবন আছে জড়িত করার কারণে আসনি হাতত লৈছে। কিন্তু এইবার আমি আপনার এই দুগ্ধ পাম্প দেখাব খুঁজেছো আর ইয়াত যেহেতু অর্ধ শতাধিক গাই রাখিছে আর এতিয়ার যে হিসাব আমি লাভ করছো প্রায় 500 লিটার দুগ্ধ প্রতিদিনে উৎপাদন করার ইতিমধ্যে প্রয়াস হাতত লৈছে আর সেইখানে কার্যকরী করবলে সক্ষম হয়েছে। মানে অকনমান যদি কথা পাতবলে সক্ষম হও ইয়াত কন্যকার অন্যতম এজন বিষয়ববী আমার সঙ্গে উপস্থিত আছে আর আমি যেহেতু উল্লেখ করছো যে তখন আমি কথা পাতব লাগিব আর অকনমান যে নীরজক এফালে অনুরোধ জানাম। নীরজ পরিচয় নীরজ হাজরিকা, চতিয়ার বিধায়ক পদ্ম হাজরিকা পুত্র, কিন্তু বিধায়কর পুত্র হওয়ার সমান্তরালক নিজের অধ্যয়নের সমান্তরালক আজি তারিখত পিতৃর পদাঙ্ক অনুকরণ করে এই কামখিন নিজেও জড়িত হয়েছে আর জৈবিক যেলকর প্রক্রিয়ার খেতি বা উৎপাদন করে আছে তার দুগ্ধজাত সামগ্রীর উৎপাদনত ব্রতী হয়েছে। মানে নীরজরপা জানিব খুঁজেছো যে এই বয়সতে কন্যকার বাকি সকল লগত একেলগে থাকি এগারী উদ্যোগী হিসাবে কাম করার ক্ষেত্র কেনেকা অনুভব হয়েছে? নাই, আমার কন্যকার জড়িয়ে যেহেতু মূর দেউতায় বহুত নিবনুয়া শিক্ষিত মানে যুবসক সংস্থাপন দিবলে সক্ষম হয়েছে তার ক্ষেত্র আমি ইয়াত দেখিবলৈ পাইছো যে গ্রাম্য অর্থনীতি উন্নতিকরণ করব পারিলেহে আমি নিবনুয়াসকলক সচ্ছলভাবে চলিবলৈ এক বাট প্রদান করব পাৰিম। তার এক অংশ হিসাবে আমি এই কন্যকা দুগ্ধ পাম ইয়াত প্রায় আজি 3 বছর আগতে আমি ইয়াত প্রতিষ্ঠা করেছিল আর ক্রমান্বয়ে আমার পরিসরটো বৃদ্ধি হয়ে গৈ আছে। আমি এই বছর মে মাহৰ পৰা গাখীরটো আগতে আমি মানে হোটেলত দি আছিল, কিন্তু এবার আমি চিন্তা করলো যে যদি আমি উচিত মূল্য পাব লাগে কৃষক আমি কেনেকে বেশি দাম দিব পাৰো আর তেওঁলোকক মানে কেনেকে উদগনি জানাব পাৰো যে তেওঁলোকে বেশি গাখীর উৎপাদন করব পাৰে তার কারণে আমি গাখীর নিজের মানে সেল পয়েন্ট আমি আরম্ভ করলো। আজির দিনটোত মই কবলৈ পাই অতি গৌরবান্বিত যে আমি আমার অঞ্চলত 8টাক সেল পয়েন্ট করবলে সক্ষম হয়েছো আর বিশ্বনাথ চারিআলির পর তেজপুর পর্যন্ত রাইজক বিশুদ্ধ গাখীর খুবলে সক্ষম হয়েছো আর রাইজে আমাক আদরি লৈছে। পুয়ারে পুরা ভিড় আমি প্রত্যক্ষ করো, আমি পুয়ার ভাগত দেখিছো বিভিন্ন ঠাইত রাইজের মজার হেতাও পড়া লাগে কি বিশ্বনাথ চারিআলি হোক কি জামুগুড়ি হোক বা তেজপুর পর্যন্ত, গতি এই ধারাটা অক্ষুণ্ণ রখাটো নিশ্চয় কন্যকার একটা গুরুদায়িত্ব হব। এতিয়া প্রায় 500 লিটার উৎপাদন হয়, সংগ্রহ করা হয়, গতি প্রসেসিং ইউনিট ইত্যাদি স্থাপন করার ক্ষেত্রতো কন্যকায় আগভাগ লব নাকি অনাগত সময়? নাই, আমার প্রসেসিং ইউনিট করাতো আমার ইচ্ছা আছে, কিন্তু হেতু হয়তো অকমান সময় লাগিব কারণ মানে বস্তুটো আমি পর্যায়ক্রমে আগুয়াই লৈ গৈ আছো। এতিয়া আমি মানে প্রথমতে গুরুত্ব দিছো যে সেল পয়েন্ট কেনেকে বঢ়াও, সেল পয়েন্টের যোগেদি আমি মেন টু মেন একটা টাস্ক করবলে সক্ষম হয়েছো, মানুষে আমাক আদরি লৈছে, গাখীরটো ভাল পাইছে। তারপর আমি নেক্সট স্টেপত সকল যখন ইয়াত গোপালক আছে একত্রিত করে পেলায় কন্যকার নামেরে এখন সমবায় গঠন করে ইয়ার অন্তর্ভুক্ত করে পেলায় আমি এখন সীতা জখলার দরে একটা সমবায় সমিতি গঠন করার আমার লক্ষ্য। বহুত বহুত ধন্যবাদ, খুব ভাল একটা কথা। সীতা জখলার কথা সকলে জানে যে 1958 চনেরপরা সীতা জখলায় যেখিন কাম করে আছে আর দুগ্ধ উৎপাদনের ক্ষেত্রে সীতা জখলার যে অরিহণা সে অনস্বীকার্য। আজি ইয়াত পদ্ম হাজরিকার নেতৃত্বত যখন অনুগামী আছে সেই সকলের সহযোগত স্থানীয় রাইজর সহযোগত এই ধরনের পর্যায়ক্রমে একো একোটা শিতান সম্ভালি লবলে সক্ষম হয়েছে। দুগ্ধ উৎপাদন করেছে, মৎস্য উৎপাদনত ব্রতী হয়েছে, জৈবিক পদ্ধতির কৃষি করেছে আর বিশেষভাবে একটা কথা উল্লেখ করব লাগিব যে জনসাধারণের মাজত সজাগতা আনবলে সক্ষম হয়েছে। জাতীয় সাজপারর যখন বজার সেই দখল করার ক্ষেত্রতো কন্যকা অগ্রসর হয়েছে। আমি জৈবিক পাম্পখনলৈ আপনার লৈ যাবলৈ চেষ্টা করিম, গতি জৈবিক পাম্পতো কি ধরনের ব্যবস্থা করা হয়েছে। প্রায় 2000 বিঘা মাটিকালির এখন পাম্প, এই পাম্পখনত কি কি উৎপাদন হয় সেও আমি আপনার দেখাম। এই মুহূর্তত আমি
কন্যাকাৰ যিখন জৈৱিক কৃষি পাম তাত আহি উপস্থিত হৈছোঁ। এই কৃষি পামখন 2000 বিঘাৰ মাটিকালিযুক্ত এটা এলেকা। আমি আপোনালোকক ইয়াত দেখুৱাব খুজিছোঁ প্ৰথমে যে আজিকালি প্ৰায়ে আমি অসমৰ বজাৰত বা গুৱাহাটীৰ বজাৰত হওক অন্য প্ৰান্তৰ বজাৰত চাহিদা থকা অন্যতম এবিধ সমল বেবিকৰ্ণ। এয়া আপোনালোকে দেখিছে ইয়াত তেওঁলোকে গুচাই আছে আৰু তাৰপিছত পেকেজিং হ'ব আৰু এইখিনি ইয়াত কন্যকাত সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৰা কৃষিৰ এটা নমুনা। আমি যিমান দূৰ সম্ভৱ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। ইয়াত যিহেতু মৎস্য উৎপাদনো হয়, মৎস্য উৎপাদনৰ কাৰণে বৃহৎ তেওঁলোকে ফিচাৰী ৰাখিছে আৰু আমি আপোনালোকক লগতে জনাব খুজিছোঁ যে চালে চকুৰোৱা এক দৃশ্য। তাৰ লগতে আপোনালোকক জনাব খুজিছোঁ যে এই কৃষি পামখনৰ এটা মূৰৰ পৰা আনটো মূৰলৈ যাবলৈ যথেষ্ট সময়ৰ আপোনাক নিশ্চয় প্ৰয়োজন হ'ব। বহু লোক ইয়াত যিহেতু জড়িত হৈ আছে আমি পৰ্যায়ক্ৰমে দেখুৱাবলৈ আপোনালোকক যত্ন কৰিম আৰু মৎস্য উৎপাদন কিদৰে হৈছে, জৈৱিক কৃষি পদ্ধতিৰে শাক পাচলিৰ খেতি ইয়াত যিহেতু হৈছে, আমি যদি ইয়াৰ মৎস্য উৎপাদন অকণমান আগবাঢ়ি যাব লাগিব। হয়, আপুনি কন্যাকাৰ যিহেতু কন্যাকাৰ এই সমিতিৰ সাধাৰণ সম্পাদক, মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম যে ইয়াত কি আপোনালোকে কৃষি কৰিছে জৈৱিক পদ্ধতিৰে। আমি জৈৱিক পদ্ধতিৰে যিমি বিশেষকৈ ধান খেতিটো আমাৰ জৈৱিক পদ্ধতিৰে, কুঁহিয়াৰ কমপ্লিট আমি জৈৱিক পদ্ধতিৰে কৰোঁ। তাৰ ওপৰতে বেবীকৰণৰ পৰা লৈ যিমানবিলাক খেতি, ৰহৰ যিখিনি খেতিবিলাক আমাৰ ইয়াত থলুৱা খেতি যিমানখিনি আছে, সকলো ধৰণৰ খেতিবিলাক ইয়াত কৰাৰ কাৰণে আমি চেষ্টা কৰোঁ। সৰিয়হ উৎপাদন আমাৰ বেছি হয় ইয়াত, প্ৰায় 200-250 বিঘা মাটিত আমি প্ৰত্যেক বছৰে সৰিয়হ উৎপাদন কৰোঁ আৰু সেইটো আমি সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৰি আমাৰ নিজৰ পদ্ধতিৰে সেইখিনি তেল বনোৱাৰ কাৰণে ৰাইজৰ কাৰণে দিয়া। মৎস্য উৎপাদন আমি চাব পাৰিম, মৎস্য উৎপাদন চাব পাৰে আৰু মৎস্য উৎপাদনতো আমি কোনো ধৰণৰ ইউৰিয়া বা অন্য জাতীয় বস্তু নকৰি সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে ঘাঁহ বা অন্যান্য যিবিলাক খাদ্য, জৈৱিক খাদ্য ইয়াতে প্ৰডাকশ্যন কৰা খাদ্যবিলাক আমি দিয়াৰ ব্যৱস্থা কৰিম। এগৰাকী বিধায়কৰ তৎপৰতাত এটা বিপ্লৱৰ সূচনা হৈছে, আমি আপোনালোকক কৈছোঁ আৰু কৈ শেষ কৰিব নোৱাৰা, বৰ্ণনা কৰি শেষ কৰিব নোৱাৰা, কেমেৰাত আবদ্ধ কৰি শেষ কৰিব নোৱাৰা এটা পৰিৱেশৰ মাজত আমি উপস্থিত আছোঁ। কৈছোঁৱেই যে অৰহৰ দাইলৰ তেওঁলোকে যিহেতু খেতি কৰিছে আৰু ইয়াত মোক কৈ শেষ কৰিব নোৱাৰা পৰিৱেশ মুঠৰ ওপৰত আমি যাবলৈ যত্ন কৰিছোঁ এই কৃষি পামৰ মাজে মাজে। ইয়াত যেনিয়েই কিবা এটা ৰোপণ কৰা হয়, য'তেই ৰোপণ কৰা হয় ত'তেই ঠন ধৰি উঠা এটা পৰিৱেশ। আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ ইয়াৰ যিটো মৎস্য উৎপাদনৰ যিটো ব্যৱস্থা তেওঁলোকে ৰাখিছে বা কৰিছে সেইখিনি দেখুৱাবলৈ যত্ন কৰিম। বৃহৎ ফিচাৰী তেওঁলোকে স্থাপন কৰিছে, ধানৰ খেতি কৰিছে আৰু তাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব যে ইয়াত অমিতা প্ৰায় 2000টা গছ আছে। অমিতা কল সীমাতে আমি বহুত বহুত আছে, আমাৰ প্ৰায় 75 বিঘামান মাটিত আমাৰ ৰহৰ দাইল খেতি আছে আৰু সেইটো সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে, সকলো জৈৱিক পদ্ধতিৰে হৈছে। ইয়াত কোনো ধৰণৰ আমি ইনঅৰ্গেনিক ৰাখনে। 37টা আমাৰ টেংক আছে, অৰ্গেনিক টেংক যিটো প্ৰডাকশ্যন কৰা কেঁচুখাৰ প্ৰডাকশ্যন 37টা যিটো আছে, 37টা আছে, সেইখিনি কৰা আছে। 1889 বিঘা মাটিত আমি গোটেইখিনি প্ৰজেক্টটো চলাই আছোঁ। সাংঘাতিক প্ৰায় 2000 বিঘা আমি কৈছোঁৱেই যে আমি যিহেতু এই মুহূৰ্তত চাবলৈ গৈ আছোঁ যে মাছ উৎপাদনৰ যিটো ব্যৱস্থা বা মাছ তেওঁলোকে ইয়াত মৎস্যপালন যিহেতু কৰিছে, এই পৰিৱেশটো যিমান দূৰ সম্ভৱ আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ যে এটা বৃহৎ এলেকাত আমি আপোনালোকক কৈছোঁ যে তেওঁলোকে যিহেতু অন্যান্য যিখিনি কাম কাজ কৰি আছে, পৰিসৰ বৃদ্ধি পাইছে, তাৰ সমান্তৰালকৈ দায়িত্ব বৃদ্ধি পাইছে, গুৰুত্ব বৃদ্ধি পাইছে কন্যাকাৰ, আৰু প্ৰতিটো সমষ্টিত যদি এনেধৰণৰ এটা পৰিৱেশৰ সূচনা হ'লহেঁতেন অসমৰ ৰং ৰূপ সলনি হৈ গ'লহেঁতেন। ধনেশ চৰাই সংৰক্ষণৰ কাৰণে ইয়াত 20 বিঘা মাটিত, ধনেশ চৰাইৰ কাৰণে উপযোগীকৈ থকা বাসস্থানৰ কাৰণে 20 বিঘা মাটিত বন কৰা হৈছে। তাৰ কাৰণে আমি অৰুণাচলৰ পৰা স্পেচিয়েলিষ্ট আনি এই কামখিনি কৰি আছোঁ। ইয়াতে 20 বিঘা মাটিত ধনেশ্বৰ কাৰণে উপযোগী যিবিলাক গছ লাগিব, তাৰ কাৰণে যিটো খাদ্য লাগিব, তাৰ প্ৰজেক্টখিনিও ইয়াত আমি 20 বিঘা মাটিত পক্ষী সংৰক্ষণৰ ব্যৱস্থা এই কথাখিনি ভাল পদক্ষেপ আপোনালোকে লৈ আছে। ৰবি শস্যবিলাক কৰিম এতিয়া, যদি আমাৰ ইয়াত অলপ পিছকৈ ৰবি শস্য হয় সেইকাৰণে ৰবি শস্যবিলাক অলপ দেৰিকৈ কৰা হয় যিহেতু বানপানী এৰিয়া, সেইকাৰণে ৰবি শস্যৰ কাৰণে এইখিনি এৰিয়াটোত
আমি বিভিন্ন হেৰিবিলাক লৈছোঁ। ইয়াত এই ৰবি শস্য তেওঁলোকে কৰিব, সময় আহি আছে, আলু খেতি হওক বা কবি বা যিবিলাক, আৰু আমাৰ অৰ্গেনিক গোটেই বস্তুখিনি আমি বজাৰত যেতিয়া এৰি দিওঁ তাত আমি হেৰি লগাই দিওঁ আৰু লগে লগে চেল হৈ যায়। মানে মই এই কথাটো গম পাইছোঁ যে আপোনালোকে যেতিয়াই কিবা এবিধ সামগ্ৰী আপোনালোকৰ ইয়াৰ পৰা প্ৰস্তুত হোৱাৰ পিছত, এই মূল ভেটিটোৰ পৰা যোৱাৰ পিছত, বজাৰলৈ যোৱাৰ পিছত আধা বজাৰতে শেষ হয় বুলিও শুনিছোঁ। আৰু ছাৰ, সবতকৈ ডাঙৰ কথা হ'ল কি, আমাৰ মানুহখিনিৰ, আমি ইয়াত এই ফাৰ্মৰ লগত 2000 মানুহক ডাইৰেক্ট ইনডাইৰেক্টলি কণ্টেক্ট কৰা হৈছে। 200 ছেল্ফ হেল্প গ্ৰুপ আছে আমাৰ এম এল এ পদ্ম হাজৰিকা ছাৰৰ নেতৃত্বত। সেই ছেল্ফ হেল্প গ্ৰুপবিলাকক অৰ্গেনিকৰ কাৰণে তেওঁলোকক একোটা ফাৰ্ম কৰাৰ কাৰণে ইতিমধ্যে ব্যৱস্থা কৰা হৈছে। আৰু ইতিমধ্যে গোটেই চতিয়া সমষ্টিত 200 ফাৰ্ম তেনেকুৱা কৰি প্ৰতিখন গাঁৱত এখন। মোক এটা কথা কওকচোন যে আপোনালোকৰ এই কামখিনি যে আপোনালোকে কৰি আছে, বিধায়ক নিজে জড়িত আছে, আপোনালোকৰ ইয়াত ভূমিকা আছে, আপোনালোকক দেখি বাকী এই অঞ্চলৰ কাষৰীয়া অঞ্চলৰ লোক বা অন্য সমষ্টিৰ লোক তেওঁলোকেও আগ্ৰহ প্ৰকাশ কৰিছে, বহুত আগ্ৰহ প্ৰকাশ কৰিছে। বাহিৰৰ পৰা বহুত মানুহ আহিছে, আমাৰ আছাম ভেলীৰ পৰা কেইদিনমানৰ আগতে মানুহখিনি আহিছে, এগ্ৰিকালচাৰৰ পৰা বিভিন্ন মানুহখিনি আহিছে। আৰু তাতকৈ ডাঙৰ কথা, যিহেতু 200 ইয়াত 199 গাঁও আছে চতিয়া সমষ্টিত, তাৰে 200 এখন টাউন আছে, এই 200 গাঁৱত এখনকৈ আমি আইডিয়েল এই ফাৰ্মিঙৰ কৰাৰ কাৰণে ইকনমিক ডেভেলপমেণ্টটো যাতে কোনো কাৰণে কাকো ক্ষতি নকৰাকৈ অৰ্গেনিক ষ্টাইলেৰে কেনেকৈ কৰিব পৰা যায়, কেনেধৰণে কৰ্মমুখী কৰিব পৰা যায়, আৰু সম্পূৰ্ণ নিবনুৱা 2000 ল'ৰাখিনিক ট্ৰেইনিং দি তেওঁলোকক ইতিমধ্যে কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰাইছে। আৰু আপুনি আপোনালোক খুব সোনকালে 5-6 মাহৰ ভিতৰতে তাৰ গোটেই স্বৰূপখিনি আমি উইথ তথ্য সহকাৰে আপোনালোকক দিব পাৰিম। আৰু সেইটো 200 আমাৰ পুখুৰীও তেনেধৰণে, 200তকৈ বেছি পুখুৰীও আমি তেনেধৰণে প্ৰত্যেক আপোনালোকৰ যিসমূহ আঁচনিত আপোনালোকে কাম কৰি আছে, ইয়াত চৰকাৰী পুঁজি ইত্যাদিৰ আবণ্টন তেনেধৰণৰ আমি ডাইৰেক্ট প্ৰত্যক্ষ চৰকাৰী পুঁজি আবণ্টন আমি প্ৰত্যক্ষ কিছুমান সৰু সুৰা ইনফ্ৰাষ্ট্ৰাকচাৰ সৰু সুৰা কামৰ কাৰণে 2টা কাম লৈছোঁ, সেইখিনি বাদে আমি কোনো ধৰণৰ চৰকাৰী হেৰি লোৱা নাই। আমি গোটেই অৰ্গেনাইজেশ্যনে বিশেষকৈ এম এল এ ছাৰৰ নেতৃত্বত গোটেই মানুহখিনি ওলাই আহিছে। কেইটা ফিচাৰী আছে ইয়াত আপোনালোকৰ ডাঙৰ? আমাৰ ইয়াত টোটেল 5টা ডাঙৰ ডাঙৰ ফিচাৰী আছে, এটা ডাঙৰ মানে নিজে হোৱা ফিচাৰী এটা আছে, টোটেল 6টা ফিচাৰী আছে, এনেকুৱা টাইপৰ 6খন ফিচাৰী, 5 বিঘা। আৰু আপোনালোকে ইয়াত ঘাঁহ কলপাত ইত্যাদি দিয়ে? ঘাঁহ কলপাত ইত্যাদি হাঁহ কুকুৰা পালনতো আপোনালোকে ব্যৱস্থা ৰাখিছে কিবা? এইবাৰ আমি এতিয়ালৈকে অলপ ৰখাৰ কাৰণে পৰিকল্পনা আছে, কিন্তু ফাইনেলি এই কামখিনি কৰা নাই এতিয়ালৈকে। অৱশেষত আমি আহি ফিচাৰীত আহি উপস্থিত হৈছোঁ, আৰু ইয়াত যিহেতু ব্যৱস্থা ৰখা হৈছে, মৎস্য পালনত ব্যস্ত সকলো, এই পামখন এখন বৃহৎ পাম, কন্যকাৰ যি জৈৱিক কৃষি পাম, ইয়াত তেওঁলোকে নামঘৰ প্ৰতিষ্ঠা কৰিব অতি সোনকালে। ইয়াত যিসকল অতিথি এই পামঘৰত আহি কেতিয়াবা নিশ্চয় তেওঁলোকে থাকিবও পাৰিব, এই ব্যৱস্থাটো ৰখা হ'ব বোধহয়। ইয়াত পিছলৈ আমি এখন ৰিজৰ্ট টাইপ বা হোমষ্টে টাইপ এখন ভিলেজ কৰিবলৈ আমি প্ৰচেষ্টা হাতত লৈছোঁ, আৰু অতি সোনকালে মানুহে ইয়াত আহি পেলাই নিজৰ সময় অতিবাহিত। মোক তুমি যিহেতু নিজেই এগৰাকী মেনেজমেণ্টৰ ছাত্ৰ হিচাপে মই যিটো দেখিছোঁ, পিতৃয়ে পৰামৰ্শ দিয়াতকৈ পিতৃক পৰামৰ্শ অলপ দিয়া হয় নেকি তোমাৰ ফালৰ পৰা? নাই, মানে মই ধৰক আমি আজি নতুন প্ৰজন্ম, যুগৰ লগত খাপ খোৱাকৈ আমি নিজক প্ৰতিষ্ঠিত কৰিব লাগিব। গতিকে এই বিশ্বায়নৰ যুগত আমিতো সেই আগৰ মানে যিবিলাক নিয়ম নীতি সেইবিলাকৰ মতে চলিলেই নহ'ব, নিজৰ পৰম্পৰা ৰক্ষা কৰি পেলাই কেনেকৈ আমি আগবঢ়াই নিব পাৰি। গতিকে মই যিমান পাৰোঁ মোৰ সীমিত জ্ঞানেৰে মই দেউতাক পৰামৰ্শ দিওঁ, দেউতাও পৰামৰ্শ দিয়ে, গতিকে আমি আলোচনা কৰি পেলাই আমি মানে ইয়াত এপ্লাই কৰি থাকোঁ বস্তুটো। ঠিক আছে, আমি দেখুৱাইছোঁ আপোনালোকক, এইটো এটা বৃহৎ ইয়াত ফিচাৰী হাঁহ আমি দেখিছোঁ। ইয়াত জৈৱিক পদ্ধতিৰে সকলো কাম কাজ যিহেতু কৰা হয়, গতিকে মাছৰ ক্ষেত্ৰতো প্ৰায় কিছুমান ফিচাৰীত আমি দেখিবলৈ পাওঁ যে ৰাসায়নিক সাৰ ইত্যাদি, ইউৰিয়া ইত্যাদি তেওঁলোকে মাছৰ খাদ্য হিচাপে দিয়ে, মাছ যাতে সোনকালে বাঢ়ে। কিন্তু ইয়াত তেওঁলোকে কৈছে যে কলপাত বা ঘাঁহ ইত্যাদি দি মাছ তেওঁলোকে প্ৰতিপালন কৰিছে বা মৎস্য প্ৰতিপালন কৰিছে, আৰু তাৰপিছত বজাৰত সময়ত, বিহুৰ সময়ত হওক অন্যান্য সময়ত, তেওঁলোকে বজাৰৰ যিটো চাহিদা সেইটো পূৰণৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে। মুঠৰ ওপৰত কৈ শেষ কৰিব নোৱাৰা এটা পৰিৱেশ, আৰু দেখুৱাই শেষ কৰিব নোৱাৰা এটা পৰিৱেশ। ইয়ালৈ যদি আপোনালোক নাহে, তেতিয়াহ'লে আপোনালোকে অনুভৱ কৰিব নোৱাৰিব কি এক সাংঘাতিক ধৰণৰ বিপ্লৱ হৈ আছে, এই অৰ্থনৈতিক বিপ্লৱ আৰু ইয়াৰ পৰিকাঠামো,
এই চতিয়া বিধানসভা সমষ্টি, বিধায়কগৰাকী নিজে আছে নেতৃত্বত, আৰু আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ যে এই মুহূৰ্তত যিটো ফিচাৰী কিজানিবা ইয়াৰ যি মৎস্য পালন কৰি থকা হৈছে দুই এটা ডাঙৰ মাছ আমি কেনেবাকৈ দেখিবলৈ পাওঁ নেকি, কাৰণ মাছ ভাগত থাকে আৰু ইয়াত এনেধৰণৰ বৰ্ণনা কৰা হৈছে যে মানুহ থাকিলে মাছ সততে কাষলৈ নাহে, তাৰ মাজতো আমাৰ এই চেষ্টাটো অব্যাহত আছে। কন্যকাৰ নৱতম যি সংযোজন বয়নশিল্প, এই বয়নশিল্প কেন্দ্ৰত আহি আমি উপস্থিত হৈছিলোঁ, আৰম্ভ কৰিছিলোঁ বয়নশিল্প কেন্দ্ৰৰ পৰা আৰু শেষো কৰিব খুজিছোঁ আন এটা বয়নশিল্প কেন্দ্ৰত। এই মুহূৰ্তত আমি উপস্থিত আছোঁ চাৰিদুৱাৰত, চতিয়া সমষ্টিৰ অন্তৰ্গত চাৰিদুৱাৰত। আপোনালোকে প্ৰত্যক্ষ কৰিছে ইয়াৰ যিসকল মহিলা, যিসকল জীয়াৰী এই অঞ্চলটোত থাকি তেওঁলোকে ইয়াত জাতীয় সাজপাৰ প্ৰস্তুত কৰাত তেওঁলোক ব্যস্ত হয়। আৰু অসমৰ যিসমূহ জনগোষ্ঠী আছে, জনগোষ্ঠীয় সাজ পোছাক ইয়াত প্ৰস্তুত কৰা হয়। ভৱিষ্যত পৰিকল্পনা যথেষ্ট তেওঁলোকৰ বৃহৎ, কিন্তু তাৰ মাজত মই ইয়াৰ যিসকল হৰ্তাকৰ্তা আছে তেওঁলোকৰ সৈতে কথা পাতিব খুজিছোঁ অকণমান। যদি আপুনি ইফালে আহে, ইয়াত আমি মন কৰিছোঁ এটা ডাঙৰ ইয়াত কেন্দ্ৰ, যথেষ্ট শাল ইয়াত আছে, আৰু আমি যিটো দেখিছিলোঁ ইয়াৰ পূৰ্বে চতিয়া তাতকৈ যথেষ্ট ইয়াত ডাঙৰ। কিমান শাল আছে ইয়াত? ইয়াত এতিয়া 60খন শাল আছে। মানে ইয়াত আমি এইটো এটা বৰ সৌভাগ্য বুলি ভাবিছোঁ যে চাৰিদুৱাৰটো অতীজৰ পৰাই ইয়াত এটা ঐতিহ্য বহন কৰি অহা অঞ্চল। ইয়াত আমাৰ অসমৰ শিপিনীসকলৰ বোৱা কটাৰ স্বাৰ্থতেই ইয়াত এটা অসম কটন মিল হিচাপে এটা সূতাৰ মিল স্থাপন হৈছিল। বিগত সময়ত কংগ্ৰেছ চৰকাৰ দিনত সেইটো চিৰদিনৰ কাৰণে বন্ধ হৈ গৈছে। বৰ্তমান চতিয়া সমষ্টিৰ আমাৰ জননেতা সুযোগ্য সন্তান পদ্ম হাজৰিকাদেৱ বিধায়ক, তেখেতৰ নেতৃত্বত সেই ঐতিহ্য পুনৰ স্থাপন কৰিবৰ কাৰণে এই বস্ত্ৰ উদ্যোগটো ইয়াত কন্যাকাৰ নামৰ কাৰণে নামাকৰণ কৰি যি স্থাপন কৰিলে, তেখেতে যি ঐতিহ্য বহনৰ কাৰণে আপ্ৰাণ চেষ্টা কৰি অতি মৰমৰে আমাৰ এই চাৰিদুৱাৰবাসীৰ প্ৰাণৰ প্ৰাণ হিচাপে এই অনুষ্ঠানটো প্ৰতিষ্ঠা কৰিছে। গতিকে তেখেতলৈ ধন্যবাদ জনাইছোঁ। তাৰ লগতে মই আপোনাক আকৌ ধন্যবাদ জনাইছোঁ যে আপোনালোকে নিউজ 18ৰ তৰফৰ পৰা আহি এই উদ্যোগটো প্ৰচাৰ প্ৰসাৰৰ কাৰণে যিখিনি ব্যৱস্থা গ্ৰহণ কৰিছে আমাৰ মাজলৈ আহিছে, আপোনালোকক আদৰণীয়তা জনাইছোঁ। আপোনালোকৰ কামে আমাক টানি আনিছে ইয়াত। আপোনালোকে প্ৰচাৰ বিচাৰিব নালাগে, প্ৰচাৰ আপোনালোকে বিচাৰিব নালাগে। আপোনালোকে যি হাৰত কাম কৰি আছে, যি ধৰণে সমাজৰ প্ৰতি দায়বদ্ধতাখিনি আপোনালোকে প্ৰদৰ্শন কৰিছে, আপোনালোকৰ নেতাই হওক বা আপোনালোকৰ জনতাই হওক, সেইখিনি আচলতে আমি শলাগ নলৈ নোৱাৰিছোঁ আৰু ইয়ালৈ নাহি নোৱাৰিলোঁ। মই আৰু এগৰাকী আছে, মই আপোনাৰ কাষলৈ অকণমান আহিব খুজিছোঁ যে ইয়াত অকণমান এইফালে আহিলে ভাল হয়, মহিলাসকলকো আমি পাম তেতিয়া অকণমান। মই এই কথাটো জানিব খুজিছোঁ যে ইয়াত প্ৰতিটো জনগোষ্ঠীৰ, এই নিকটৱৰ্তী এলেকাৰ প্ৰতিটো জনগোষ্ঠীৰ সাজপাৰ ইয়াত প্ৰস্তুত কৰা হয়, চাদৰ মেখেলাৰ পৰা আদি কৰি দখনাৰ পৰা আদি কৰি গামোচা, নিয়াৰেষ্ট ষ্টেট যোনটো অৰুণাচললৈ তাৰ ড্ৰেছখিনি নিচি আকা চব ড্ৰেছ হয়। আমাৰ এৰী, এইখিনি এৰী সিহঁতৰ চাদৰ বা আমাৰ গামোচা, যিখিনি গামোচা খালী গামোচা গামোচা ডিফাৰেঞ্চ গামোচা আছে চব হয়। আপোনাৰ চাদৰ আপোনাৰ বেডশ্বীটৰ পৰা কুশ্বন কভাৰৰ পৰা এক্সট্ৰা হোম মেটেৰিয়েল, আপোনাৰ খালী পিন্ধা নহয় এনেকুৱা আপোনাৰ ডাইনিং চেট, এইখিনি চব পায়। আৰু মই গম পাইছোঁ যে আপোনালোকৰ ভৱিষ্যত দিনলৈ পুৰুষৰ বস্ত্ৰ ইয়াত, আমি শ্বাৰ্ট পিচ অলৰেডি শ্বাৰ্ট পিচ বনাইছোঁ, এতিয়া চাব পাৰিব চেলেং চাৰ্টৰ শ্বাৰ্ট পিচ এইখিনি বনোৱা হৈছে। মই আপোনালোকৰ উত্তৰোত্তৰ কামনা কৰিছোঁ আৰু ভাল হওক, ইয়াতকৈও ডাঙৰ হওক, পৰিসৰ বৃদ্ধি পাওক, সেইখিনি কামনা কৰিছোঁ। মই আপোনালোকক ইতিমধ্যে আমাৰ সদাশয় দৰ্শকসকলক ক'ব খুজিছোঁ যে এওঁলোকে কৈছে যে প্ৰচাৰ প্ৰসাৰ, আমি প্ৰচাৰ প্ৰসাৰৰ কাৰণে ইয়ালৈ আহিবলৈ বাধ্য। ভাল কাম য'ত হৈ থাকে তাত আমি যাবলৈ বাধ্য, আপোনালোকক দেখুৱাবলৈ। আমাৰ সেইখিনি দায়বদ্ধতা আমি নিশ্চয় দেখুৱাব লাগিব, সাহস দেখুৱাব লাগিব, যি ভাল কাম কৰে তাৰ প্ৰশংসা কৰা আৰু যিসকলে বেয়া কৰে তেওঁলোকক সমালোচনা কৰাৰো আমি সমানেই সাহস দেখুৱাই আহিছোঁ, অনাগত সময়তো দেখুৱাই থাকিম। কন্যকাত পুৱাৰ পৰা গধূলিলৈ আমি যিখিনি সংযোজন দেখিছোঁ, কি কৃষিপামেই হওক, কি মৎস্য উৎপাদনেই হওক, কি দুগ্ধ উৎপাদনৰ ক্ষেত্ৰখনতে হওক, কি বস্ত্ৰ বয়নশিল্পৰ ক্ষেত্ৰখনতে হওক, উত্তৰোত্তৰ ভৱিষ্যত আমি কামনা কৰিছোঁ অনাগত সময়ত, যাতে আমি আকৌ আহিব পাৰোঁ আৰু ভালদৰে কন্যকাৰ এই সম্ভাৰখিনি দেখুৱাব পাৰোঁ। এজন বিধায়কে এটা সমষ্টিত এই পৰিৱৰ্তনৰ জোৱাৰ আনিছে, আন আন সমষ্টিসমূহতো বিধায়কসকলে তেনেধৰণে দায়িত্ব যদি গুৰুত্ব সহকাৰে পালন কৰে, অসমৰ ৰং ৰূপ সলনি হৈ যাব। আজিৰ পৰ্যবেক্ষণ ইমানতে সামৰণি মাৰিছোঁ।